Hi everyone, welcome to Patkai classes. Ami Indian history course to continue koru. Ami first discuss kori asilu about the ancient Indian history. Tar mane prachin jugor Bharator buronji kotha ami pohi asilu. Jot ami already cover korilu about the stone age. Ekdom adim jugot manhu keneke asile tar pisot about the Indus Valley civilization ba Sindhu Ghati sabhyata. Tar pisot Vedic period. Then in the last video we discussed about the two new religions that emerged in the Indian land during the 5th and 6th century BC, that is Jainism and Buddhism. Eto video ta ami discuss korim India keneke lahe lahe he Vedic period or pisot notun notun kisuman kingdom notun notun kisuman states evolve hoisile, okay, he states bur and kiki dynasty asile, kun kun rajae hetu samoy rule korisile, bahiror pra kiki invasions asile. সেইখিনি আমি এই ভিডিঅ'টোত ডিছকাছ কৰি যাম, ৰাইট? সো টাইমলাইনটো যদি মনত আছে, ইন দ্য লাষ্ট ক্লাছেছ আমি ডিছকাছ কৰি আছিলোঁ সেই 500 BC মানৰ ওচৰ পাজৰত যেতিয়া জেনিজম বুদ্ধিজম ইভল্ভ হৈছিলে, অ'কে? তাৰ আগত 1500 BC-ৰ পৰা 500-লৈকে আমি বৈদিক পিৰিয়ড বুলি ধৰোঁ। বৈদিক পিৰিয়ডৰ একদম আগৰ ফেজটো দ্য আৰ্লি বৈদিক বা ঋগ বৈদিক পিৰিয়ড এণ্ড পিছৰ ফেজটো উই ষ্টাডিড ইট এজ দ্য লেটাৰ বৈদিক পিৰিয়ড, অ'কে? আৰু সেই লেটাৰ বৈদিক পিৰিয়ডৰ পিছৰ ফালে কিছুমান ছ'চাইটিত এনেকুৱা নতুন নতুন ছিষ্টেম অনা হৈছিলে যিটোৰ কাৰণে মানুহৰ মাজত বহুতখিনি ডিছকণ্টেণ্টমেণ্ট আছিলে আৰু তেওঁলোকে কিছুমান অল্টাৰনেটিভ ৰিলিজন বিচাৰিছিলে, অ'কে? আৰু তাৰ ফলতে জেনিজম বুদ্ধিজম বহুতখিনি পপুলাৰিটি পাইছিলে। সেই গোটেই কথাখিনি আমি লাষ্ট ভিডিঅ'টোত ডিছকাছ কৰিলোঁ। কিন্তু সেই যে জেনিজম বুদ্ধিজমৰ কথা আমি পঢ়ি আছিলোঁ চাইমাল্টেনিয়াছলি, সেইটো সময়তে কিছুমান বৈদিক পিৰিয়ডৰ কথাবোৰ মনত আছে যদি আমি পঢ়িছিলোঁ যে বৈদিক পিৰিয়ডৰ পিছৰ ফালে মানুহখিনি লাহেকৈ আৰিয়ানছসকল গংগাৰ ছাইডত আহি ছেটেল হোৱা আৰম্ভ কৰিছিলে। তেওঁলোকে লোহা আৱিষ্কাৰ কৰিছিলে, অ'কে? যিটো ইউজ কৰাৰ পিছত তেওঁলোকে হাবি জংঘল কাটি সেইটো জেগাত তেওঁলোকে থাকিবলৈ লৈছিলে, অ'কে? তাৰ আগতে তেওঁলোকৰ ছেমি নমেডিক লাইফষ্টাইল আছিলে, চ' তেওঁলোকে পাৰ্মানেণ্টলি ছেটেল হোৱা আৰম্ভ কৰিছিলে। প্লাছ তেওঁলোকৰ ইকনমি এগ্ৰিকালচাৰেল ইকনমিলৈ শ্বিফ্ট হৈছিলে আৰু লাহে লাহে তেনেকেই সৰু সৰু ৰাজ্য, ষ্টেট বা কিংডম বুলি আমি যিটো কওঁ, কিংডমছবোৰ ডাঙৰ হৈ পিছত এম্পায়াৰ হৈছিলেগৈ, সেইখিনি আৰম্ভ হৈছিলে। চ' সেই জেনিজম বুদ্ধিজম সেইখিনিৰে কণ্টেম্পৰেৰী কি কি কিংডমছ সেইটো সময়ত ইভল্ভ হৈছিলে সেইখিনি কথা আমি ষ্টাৰ্ট কৰিম এইটো ভিডিঅ'ত। চ' একদম আৰ্লিয়েষ্ট কিংডমছ ডেট ইভল্ভড ইন দ্য ইণ্ডিয়ান লেণ্ড, দে ৱেৰ কল মহাজনপদাছ, অ'কে? আমি ডিছকাছ কৰি আহিছোঁ যে তাৰলৈকে, তাৰ আগলৈকে মানুহখিনি অলপমান ছেমি নমেডিক লাইফষ্টাইল আছিলে, একো এটা স্পেচিফিক বা ফিক্সড চৰ্ট অফ গভৰ্ণমেণ্ট ছিষ্টেম নাছিলে, অ'কে? ৰজা আৰ্লি বৈদিক পিৰিয়ডত আমি চাইছিলোঁ যে ৰজা আছিলে যদিও তেওঁৰ ইমানখিনি পাৱাৰ নাছিলে। সো দ্য ফাৰ্ষ্ট কনচেপ্ট অফ আ ষ্টেট বা ৰাজ্য বা কিংডম এখন য'ত এটা গভৰ্ণমেণ্ট ছিষ্টেম আছে তাৰ এভিডেন্স আমি পাওঁ এই মহাজনপদাছবোৰ যেতিয়া আৰম্ভ হৈছিলে, ৰাইট? আৰু এই মহাজনপদাছ টাৰ্মটো ক'ৰ পৰা আহিলে চোৱা, বৈদিক পিৰিয়ডত আমি জন টাৰ্মটো পাইছিলোঁ, ৰাইট? জন টাৰ্মটো ইট ৰিপ্ৰেজেণ্টেড এ পাৰ্টিকুলাৰ ট্ৰাইব অৰ এ ক্লেন এণ্ড জন পদ, তাৰমানে এই জন বা ট্ৰাইবটোৱে য'ত আহি পদ মানে ভৰি, য'ত তেওঁলোকৰ ভৰি পৰিছিলে, য'ত তেওঁলোক থকা আৰম্ভ হৈছিলে কৰিছিলে, সেইটোকে কোৱা হৈছিলে, সেই জেগাখিনিক বা সেই গোটেই এৰিয়াটোক কোৱা হৈছিলে জনপদাছ, অ'কে? আৰু এই জনপদাছবোৰ যেতিয়া বহুত এটা ডাঙৰ এৰিয়া কভাৰ কৰিছিলে বা এখন ডাঙৰ কিংডম হিচাপে ইমাৰ্জ হৈছিলে তাক কোৱা হৈছিলে মহাজনপদাছ, ৰাইট? চ' এনচিয়েণ্ট হিষ্ট্ৰীত আমি 16খন মহাজনপদাছৰ কথা গম পাওঁ। আৰু এই 16খন মহাজনপদাছৰ কথা আমি ক'ৰ পৰা গম পাওঁ, ফ্ৰম দ্য এনচিয়েণ্ট লিটাৰেচাৰ অৰ টেক্সট বা এইটো সময়ত যি বুদ্ধিজম জেনিজম ইভল্ভ হৈছিলে। চ' বেচিকেলি সেই বুদ্ধিজম জেনিজমৰে বহুতকেইখন কিতাপত আমি এভিডেন্স পাওঁ সেইটো সময়ত 16খন মহাজনপদাছ আছিলে, অ'কে? ফৰ এক্সাম্পল বুদ্ধিজমৰ যিখন সুত্তপিটাকা কিতাপ আছিলে তাৰ এটা পাৰ্ট অংগুতাৰা নিকায়া বুলি, তাত আমি এই মহাজনপদাছৰ কথা পাওঁ। তাৰপিছত জেন লিটাৰেচাৰ কিছুমানত, ফৰ এক্সাম্পল ভাগৱত সুত্ত বুলি, অ'কে? ইটছ এ জেন লিটাৰেচাৰ, তাত আমি গম পাওঁ এই গোটেই 16খন মহাজনপদাছৰ কথা, ৰাইট? চ' আমি এই মহাজনপদাছ কেইখন নামকেইটা এবাৰ চাই লওঁ। প্ৰথম কম্বোজ, অ'কে? একদম নৰ্থ ৱেষ্টৰ পৰা যদি চাই আহোঁ কম্বোজ, দেন গান্ধাৰ, কুৰু, পাঞ্চালা, কোশালা, মাল্লা, ভজ্জি, অ'কে? ভজ্জি, দেন অংগ, মগধ, কাশী, ৱৎস, শুৰাসেনা, মৎস্য, অৱন্তী, চেতিয়া এণ্ড অস্মকা, অ'কে? ইন দ্য চাউথ অস্মকা।
सो ये षोलखन महाजान पदासर भितर किसुमान आसिले मोनार्कियल स्टेट किसुमान आसिले रिपब्लिकान स्टेट ओके मोनार्कियल माने जोट देर वाज वन किंग एंड ही वाज द हेड अफ द स्टेट आरु किसुमान आसिले रिपब्लिकान रिपब्लिकान माने अकल एजन किंग नहय मे बी देर वाज अ ग्रुप अफ फोर और फाइव किंग्स बा ताटके बेसी जोट तेलके एकेलगे बहि जिबु इम्पर्टेन्ट मेजर डिसिशन्स तेलके एकेलगे लैसिले राइट एतिया जेतु रिपब्लिकर डेफिनेशन आमी पॉलिटिक पहु हेतु बेलेक ओके जे इलेक्टेड होले आमी रिपब्लिक बुली कौ किन्तु एनशियंट इंडियात आमी जे रिपब्लिकन स्टेटर कथा कइसो दैट सिम्पली मेंट जे इलेक्शन सिलेक्शनर कथा नहय जे अकल एजन किंग नहय बहुत किजन जेटा किंग थाके बा हेड थाके हेतुक आमी रिपब्लिकन बुली डिनोट कइसो आरो जदि अकल एजन किंगर कथा कौ ओनली वन हेड अफ द स्टेट दैट इज द मोनार्कियल स्टेट राइट एंड इफ यू लुक एट द मेप ओके मैं मेपत देखा थोड़ी जो प्रत्येक सिक्सटीन महाजान पदास मानने प्रत्येक किंगडम कौन कौन जेगत आंड यार भर जी मैं रेडेरे कलर कर दोज वेर द मोनार्कियल स्टेट्स ओके जी ना सीखन आसे रिपब्लिकान राइट और ये चूरासेनाखनो दिस वाज अल्सो अ मोनार्कियल किंगडम बाकी जी सपोज कुरु पांचाला माल्ला वज्जी ओके एक आसे रिपब्लिकान स्टेट For example, Vajji, if we talk about, Vajji was a, you can say it was a group of many kingdoms like the famous Lichavi kingdom or kotha ami hunisu, Lichavi kingdom, then Videhas, okay, then ka bohut kihon kingdom log lagi, Vajji किंगडम खन होइसिले ओके सो वजी वाज अ रिपब्लिकन स्टेट एंड ए 16 खन महाजन पदासर कथा से आमी कय आसु आरो मय ऑलरेडी एग्जांपल दिलु जे किसमान बुद्धिस्ट लिटरेचर किसमान जैन लिटरेचर आमी ए महाजन पदास की खनर फॉर एग्जांपल इन भगवती सुत्ता ऑफ व्हिच इज अ जैन लिटरेचर तात आमी गुटे 16 खन महाजन पदासर नाम पाउ ए 16 खन महाजन पदासर रेफरेंस किंतु आमी महाभारत रामायणतो बहुत बार पाउ ओके एंड इनफैक्ट हे रामायण महाभारत स्टोरीबोर आई विल गिव यू एग्जांपल यू सी कुरु ओके कुरु वाज अ महाजन पदा सो हे कुरु आमी एकदम आगर पहाखिनि जदि मनत आसे तात आमी वेदिक पीरियडर आगत पहिसिलु जे देयर वाज अ फेमस वार कॉल्ड द दस राजन वार ओके दस राजन वारर कथा जदि मनत आसे तात भारत नामर एटा ट्राइब आसिले जितु जिकिसिले आरो हे भारत ट्राइब टे पिसत अलायंस करिसिले विथ द पुरु ट्राइब राइट सो ए दुटा ट्राइब मिली पिसत कुरु ट्राइब होइसिले ए कुरु जिखन महाजनपदा वी कैन से दैट द कुरु पराय कौरव टर्म टू आहिसे ओके इट वाज एक्चुअली महाभारतत आमी जेतु इंद्रप्रस्थ बा हस्तिनापुरर एविडेंस पाउ एंड कैपिटल बुलियो जदि साउ कुरुर कैपिटल आसिले हस्तिनापुर एंड इंद्रप्रस्थ ओके सो एंड कुरुक्षेत्र वार अल्सो ए कुरुलैंडते होइसिले देन पांचाला ओके पांचाला मीन्स ड्रप आमी जानो जे द्रौपदीक पांचाली बुलियो कय ओके सो दिस वाज द होम अफ द्रौपदी देन गांधारा गांधारार पर गांधारी कौरवसकलर मातृ जे गराकी आसिले ओके धृतराष्ट्र बिया पातिसिले सो गांधारी आरो शकुनी मामा ओके तेलोकर घर आसिले हे गांधारात राइट तार पिसत ए सुरासेन ओके सुरासेन यार कैपिटल आसिले मथुरा ओके मथुरा कैपिटल आसिले तार माने कि सो दिस वाज द प्लेस अफ श्री कृष्ण राइट देन मत्स्या अवंती एबर कथाओ आमी महाभारत युद्ध पाओ कुनबा एखन स्टेटे होयतो कौरवक सपोर्ट करिसिले कुनबा होयतो पांडवक फॉर एग्जांपल मत्स्या द किंगडम दे सपोर्टेड द पांडवस वेयर एज अवंती सपोर्टेड द कौरवस राइट देन वत्सा ऑल्सो सपोर्टेड द पांडवस देन इट छेदी ओके छेदी किंगडम टू इट्स एक्चुअली छेदी छेदी किंगडमर एविडेंस आमी पाऊ इन द स्टोरी अफ शिशुपाल ओके शिशुपालर जितु कहानी आसे महाभारतत हे शिशुपालर जेगा बा किंगडम आसिले छेदी एंड तार पिसत पांचालर कथा आमी ऑलरेडी कोलो पांचाली देन कोशाला कोशालार केपिटल आसिले अयोध्या अयोध्या माने इट इज रिलेटेड टू लॉर्ड राम देन अंग ओके अंगराज बुली कोआ होय कर्णक देन मगध मगधर कथा आमी जराखंडर जितु एपिसोड पाऊ हे जराखंड ही बिलोंग टू मगध सो आमी महाभारत रामायणर स्टोरीजबूर जदि साउ आमी देखिम जे हे महाजन पदास बिला करे नामबूर जेगाबूर यूज करिसिले व्हाइल राइटिंग द रामायण एंड महाभारत ओके किन्तु तामाने एतु नहय जे महाभारत रामायण ए 600 BC मानते होइसिले बिकज यू सी बहुतखिनि कथा मिले जदिओ बहुतखिनि कथा निमिले फॉर एग्जांपल जितु
ইন্দ্রপ্রস্থ পেলেসটোর কথা আছিলে, ওকে, হস্তিনাপুরৰ কৌৰৱৰ যিটো ৰাজমহলৰ কথা আছিলে ইন দ্য মহাভাৰত, তাত যিবোৰ পিলাৰ্ছৰ কথা উল্লেখ আছে, অ'কে, দেৰ আৰ ষ্টোন পিলাৰ্ছ, বহুত ধুনীয়া এনেকুৱা এটা পেলেচৰ কথা ডিছক্ৰাইব কৰা আছে। কিন্তু যদি আমি আৰ্কিঅলজিকেল এভিডেঞ্চ চাওঁ, তেতিয়া আমি দেখিম যে তাত অকল মাড হাউচেছ আছিলে, অ'কে, তেতিয়ালৈকে ষ্টোন ব্ৰিক্ছ, অ'কে, তেনেকুৱা পকা পিলাৰ বনোৱাই নাছিলে। ছ' ইটাৰ কথাখিনি অলপ এক্সাজুৰেট কৰা হৈছিলে, নহ'লে বা আৰু এটা কথা হ'ব পাৰে, যিটো আমি একদম ষ্টাৰ্টিঙত কৈছিলোঁ যে মহাভাৰত ৰামায়ণ হয়তো সেই ইণ্ডাছ ভেলী টাইমতে হৈছিলে, যিবোৰ মানুহৰ মুখত চলি আহি আহি পিছত লিখি ৰখা হৈছিলে। ছ' যিটো সময়ত লিখি ৰখা হৈছিলে, মানুহে ছাপ'জ এতিয়া এটা ষ্টৰী লিখিছে, মই এটা কাহিনী লিখিছোঁ, মই মানুহে যাতে ৰিলেট কৰিব পাৰে কাহিনীটোৰ কাৰণে মই জেগাবোৰ কি ইউজ কৰিম, মই ইউজ কৰিম এতিয়া যিবোৰ জেগা চলি আছে, ফৰ এক্সাম্পল ডিব্ৰুগড়, যোৰহাট, অ'কে, তেজপুৰ, সেইবোৰ নাম মই ইউজ কৰিলে মানুহে বেছিকৈ ৰিলেট কৰিব পাৰিব। ছ' সেইটো সময়ত প্ৰেজেণ্টলি যিবোৰ জেগা তেওঁলোকে জানিছিলে, যিকেইজনে লিখি ৰাখিছিলে, ছ' সেইবোৰ জেগাৰ নামেই হয়তো ইউজ কৰি লিখিছিলে। ছ' সেই 16 মহাজনপদাছৰ নামকেইটাতে আমি বহুতখিনি ৰামায়ণ মহাভাৰতৰ যিবোৰ জেগাৰ কথা আছে আমি গম পাওঁ, ৰাইট? কিন্তু এক্সাম পইণ্ট অফ ভিউৰ পৰা ইউজুৱেলি মহাভাৰতৰ লগত ৰিলেটেড কথা ইয়াৰ লগত নুসুধে, অ'কে, এইটো মই অলপমান ইণ্টাৰেষ্টিং হ'বৰ কাৰণে এইখিনি কথা ক'লোঁ। আমি মনত ৰাখিব লাগিব নামকেইটা প্লাছ প্ৰত্যেকৰ নহ'লেও কিছুমান ইম্পৰ্টেণ্ট জেগা আছে যিবোৰৰ কেপিটেলছবোৰ কেতিয়াবা সুধিব পাৰে। ফৰ এক্সাম্পল কম্বোজ, অ'কে, কম্বোজৰ কেপিটেল আছিলে ৰাজাপুৰ, তাতকৈ ইম্পৰ্টেণ্ট গান্ধাৰা, গান্ধাৰাৰ কেপিটেল আছিলে তক্ষশিলা, অ'কে, তক্ষশিলা ৱাজ আ প্লেচ অফ ইম্পৰ্টেঞ্চ, ছ' গান্ধাৰাৰ কেপিটেল আছিলে তক্ষশিলা। তাৰপিছত কুৰুৰ কেপিটেল, আই হেভ অলৰেডি টোল্ড, হস্তিনাপুৰ এণ্ড ইন্দ্ৰপ্ৰস্থ। তাৰপিছত চুৰাচেনাৰ কেপিটেল, চুৰাচেন সেইটো শ্ৰীকৃষ্ণৰ জেগা আছিলে, গতিকে মথুৰা। দেন মৎস্য, অ'কে, মৎস্য নামৰ যিখন মহাজনপদা আছিলে তাৰ কেপিটেল আছিলে ভৈৰত বুলি এটা জেগা। অৱন্তী, অৱন্তী ৱাজ এ ইম্পৰ্টেণ্ট ষ্টেট, অ'কে, সেইটো সময়ত অৱন্তীৰ কেপিটেল আছিলে উজ্জয়ন, অ'কে, উজ্জয়ন আছিলে অৱন্তীৰ কেপিটেল। আৰু একচুৱেলি দুটা কেপিটেল আছিলে অৱন্তীৰ, উজ্জয়ন আছিলে নৰ্দাৰ্ণ কেপিটেল আৰু ছাউদাৰ্ণ কেপিটেল আছিলে মহিষ্মতী, অ'কে, বাহুবলী চাইছা যদি মহিষ্মতী টাৰ্মটো শুনিছা, ছ' অৱন্তীৰ কেপিটেল আছিলে উজ্জয়ন আৰু মহিষ্মতী। দেন চেদি কিংডমৰ কেপিটেল আছিলে সতীৱতী বুলি। দেন ৱৎসাৰ কেপিটেল আছিলে কৌশাম্বী। দেন দ্য কিংডম অফ পাঞ্চালাৰ কেপিটেল আছিলে অহিচত্ৰ। দেন কোচালা, অ'কে, কোচালাৰ কেপিটেল আছিলে অযোধ্যা, অ'কে, লৰ্ড ৰামৰ জেগা বুলি কৈছোঁ, ছ' কোচালাছ কেপিটেল ৱাজ অযোধ্যা। দেন মল্লাৰ দুটা কেপিটেল আছিলে কুশীনগৰ এণ্ড পাৱা, অ'কে, কুশীনগৰ এণ্ড পাৱা, কুশীনগৰ পাৱা, এই দুইটা টাৰ্ম মই আকৌ নকওঁ, আমি অলৰেডি জৈনিজম বুদ্ধিজম যেতিয়া মহাবীৰহঁতৰ কথা পঢ়িছিলোঁ আমি পাই আহিছোঁ কুশীনগৰ আৰু পাৱা, অ'কে, দুটা ইম্পৰ্টেণ্ট জেগা হয়। ছ' মল্লাৰ কেপিটেল আছিলে। দেন কাশী, অ'কে, কাশী এতিয়াও আমি জানো যে হিন্দুইজমৰ এটা হোলী ছাইট হয় কাশী, ছ' কাশী ক'ত আছে বা কাশীৰ কেপিটেল সেইটো সময়ৰ পৰা আছিলে বানাৰাছ, অ'কে, বাৰাণসী আছিলে কেপিটেল অফ কাশী। দেন বজ্জি, বজ্জি মই কৈছোঁ যে বহুতকেইখন বিহাৰৰ সেই বৈশালী ডিষ্ট্ৰিক্ট, অ'কে, সেইটো জেগা হয় বজ্জি। বহুতকেইখন কিংডমৰ এটা গ্ৰুপ আছিলে বুলি আমি ক'ব পাৰোঁ, এণ্ড কেপিটেলো আছিলে বৈশালী। দেন মগধ, অ'কে, মগধ ইজ ভেৰি ইম্পৰ্টেণ্ট, মগধৰ কেপিটেল আছিলে ৰাজগৃহা এণ্ড দেন পাটলিপুত্ৰ, অ'কে, মগধৰ কথা আমি আকৌ পঢ়িম। আৰু বাকী থাকিলে অংগ, অংগৰ কেপিটেল আছিলে চম্পা, ৰাইট? ছ' এইকেইখনেই আছিলে দ্য 16 মহাজনপদাছ। ইয়াৰ ভিতৰত কেইখনমান ৰিপাব্লিকান ষ্টেট আছিলে, কেইখনমান মনাৰ্কিয়েল, অ'কে, ফৰ এক্সাম্পল চোৱা কুৰু ৰিপাব্লিকান ষ্টেট আছিলে। আমি কুৰু যদি আমি কৌৰৱতৰ ষ্টৰিটোৱে চাওঁ বা পাণ্ডৱৰো যদি চাওঁ, যদি ধৰি লওঁ যে তেওঁলোকেই সেই ৰাজত্ব কৰিছিলে কুৰু কিংডমটোত, তাত আমি দেখোঁ যে কৌৰৱতৰো সেই 100 ককাইক ভায়েকে একেলগে ডিচিশ্যনছবোৰ লৈছিলে, বা পাণ্ডৱৰো 5 সমানে ইম্পৰ্টেঞ্চ আছিলে। ছ' ডেট ৱাজ তেনেকুৱা এটা কনচেপ্ট আমি ভাবি ল'ব পাৰোঁ যে সেইটো সময়ৰ সেই ৰিপাব্লিকান ষ্টেটছবোৰ আছিলে, ৰাইট? এণ্ড তাৰপিছত লাহেকৈ কি হৈছিলে চোৱা, প্ৰথম সেই 16 সৰু সৰু এম্পায়াৰ আছিলে, দেন দ্য ষ্ট্ৰাগল ফৰ পাৱাৰ বিগেন, অ'কে, মেইন ষ্ট্ৰাগলটো আছিলে বিটুইন অৱন্তী এণ্ড মগধ, অ'কে, অৱন্তী আৰু মগধ এই দুখন ষ্ট্ৰংগেষ্ট আছিলে এমং অল দ্য 16 মহাজনপদাছ। আৰু মগধে প্ৰথম সেই অংগক নিজৰ আণ্ডাৰলৈ আনিছিলে, দেন কোশালা, কাশী, ৰাইট? তাৰপিছত ফাইনেলি আৰু অৱন্তীয়েও বহুতকেইখন ওচৰে পাজৰে থকা কিংডমছ নিজৰ আণ্ডাৰলৈ আনিছিলে। এণ্ড অৱন্তী আৰু মগধৰ মাজত এটা ষ্ট্ৰাগল হৈছিলে অলমষ্ট 100 ইয়াৰ্ছৰ, আৰু ফাইনেলি সেই অৱন্তীয় মগধৰ আণ্ডাৰলৈ আহি আমি দেখিম যে গোটেই নৰ্দাৰ্ণ ইণ্ডিয়া ইট ৱাজ দ্য মগধ এম্পায়াৰ, ৰাইট? ছ' লাহে লাহে আমি এতিয়া চাই যাম যে কোন কোন কিং আছিলে, কি কি ডাইনেষ্টিয়ে ৰুল কৰিছিলে সেই মগধ এৰিয়াটোৰ ওপৰত। নাও
মগধৰ কথা মই কওঁতে কৈছোঁ যে যদি আমি মহাভাৰতৰ লিংক চাওঁ আমি পাম যে জৰাসন্ধ অ'কে জৰাসন্ধৰ কথা আমি সেই মগধৰ লগত পাওঁ অ'কে জৰাসন্ধ ৱাজ দ্য কিং অফ মগধ জৰাসন্ধ আৰু বৃহদ্ৰথ তেওঁলোকৰ নাম পালে কিন্তু আমি ফাউণ্ডাৰ বুলি ক'লে অফ দ্য মগধ এম্পায়াৰ বা মগধ কিংডম একচুৱেলি তেতিয়ালৈকে এম্পায়াৰ হোৱা নাছিলে এম্পায়াৰ হ'বলৈ আৰম্ভ কৰিছিলে যেতিয়া এই হৰিয়ংকা ডাইনেষ্টিটোৱে প্ৰথম ৰুল কৰা আৰম্ভ কৰিছিলে চ' মগধ কিংডমৰ ফাউণ্ডাৰ কোন আছিলে বুলি যদি কেতিয়াবা কুৱেশ্যন সোধে আৰু অপশ্যনত যদি আমি জৰাসন্ধ পাওঁ দেন জৰাসন্ধ উইল বি দ্য কাৰেক্ট এনচাৰ কিন্তু প্ৰথম ডাইনেষ্টি কোন আছিলে মগধৰ ওপৰত ৰুল কৰা ইট ৱাজ দ্য হৰিয়ংকা ডাইনেষ্টি অ'কে চ' হৰিয়ংকা ডাইনেষ্টিৰ কথা আমি চাই লওঁ দ্য ফাৰ্ষ্ট কিং ৱাজ বিম্বিছাৰা ৰাইট বিম্বিছাৰা ৱাজ দ্য ফাৰ্ষ্ট কিং এই ডাইনেষ্টিবোৰ যিহেতু একদম এনচিয়েণ্ট ইণ্ডিয়া ডাইনেষ্টি আছিলে আমি ইমান ডিটেইলছত তেওঁলোকৰ কথা ইনফৰ্মেশ্যন নাপাওঁ যিখিনি পাওঁ তাৰ ওপৰতে কেতিয়াবা এটা দুটা কুৱেশ্যনছ সুধে সেইখিনিয়ে আমি ইয়াত চাই ল'ম ৰাইট So the founder of the Haryanka dynasty was Bimbisara. Aru Bimbisara ki korisile? If we look at the map, mo kosu je Magadh khone ekhon dangor empire hisabe evolve hoisile. E Anga, okay, usor je khon Anga kingdom asile, Bimbisara he Anga khon mane nijor under le Magadhor under le ani loisile, okay? Aru he Bimbisara arambho korisile many matrimonial alliances, okay? Ba usor pajor kingdom or logot Avanti logotu telke bhal terms tetia maintain কৰিছিলে অৱন্তীৰ এজন ৰজা আছিলে হিজ নেম ৱাজ প্ৰদ্যুত অ'কে প্ৰদ্যুত নামৰ এজন ৰজা আছিলে চ' সেই প্ৰদ্যুতৰ এবাৰ জণ্ডিচ হওঁতে কৈছে বিম্বিছাৰাই নিজৰ যিজন পাৰ্চনেল ফিজিচিয়ান আছিলে অ'কে যিজন ডক্টৰ আছিলে তেওঁৰ নাম আছিলে জীৱিকা সেই জীৱিকাক পঠাই প্ৰদ্যুতৰ মানে কিং প্ৰদ্যুত আৰু অৱন্তীৰ ৰজা তেওঁৰ জণ্ডিচ ভাল কৰে হি অলছো মেৰিড প্ৰিন্সেছেছ ফ্ৰম দ্য লিচ্ছৱী কিংডম অ'কে কোশালাৰ প্ৰিন্সেছ এগৰাকীও তেওঁ মেৰি কৰিছিলে চ' সেই ওচৰ পাজৰ কিংডমছবোৰৰ লগত ভাল টাৰ্মছ ৰাখিছিলে বুলি ক'ব পাৰোঁ আৰু আমি বিম্বিছাৰাই অ'কে এণ্ড অংগাখন মগধৰ আণ্ডাৰলৈ আনিছিলে কিং বিম্বিছাৰা অফ দ্য হৰিয়ংকা ডাইনেষ্টি অ'কে অংগা কিংডমখন তাৰপিছত দেন দ্য নেক্সট কিং অফ দ্য হৰিয়ংকা ডাইনেষ্টি ৱাজ অজাতশত্ৰু আৰু অজাতশত্ৰুৱে আমি ফাৰ্ষ্ট এভিডেন্স পাওঁ এনচিয়েণ্ট ইণ্ডিয়াত যি নিজৰ পিতৃক হত্যা কৰি পিছলৈ আমি তেনেকুৱা বহুত যেতিয়া কিংডমছবোৰ পঢ়োঁ ডাইনেষ্টিজবোৰ পঢ়োঁ তেনেকুৱা বহুত এক্সাম্পল দেখোঁ কিন্তু অজাতশত্ৰুটোৱে ফাৰ্ষ্ট এক্সাম্পল যি নিজৰ পিতৃক হত্যা কৰি তেওঁ নিজে থ্ৰ'নত বহিছিলে আৰু সেই অজাতশত্ৰুৱে তেওঁৰ এক্সপানশ্যনিষ্ট পলিচিবোৰ আৰু বেছি এগ্ৰেছিভ আছিলে তেওঁৰ দেউতাক বিম্বিছাৰাই অংগক আনিছিলে মগধৰ আণ্ডাৰত তেওঁ সেই কাশী কোশালা অ'কে এই গোটেই এৰিয়াখিনি মগধৰ আণ্ডাৰত লৈ আনিছিলে কিং অজাতশত্ৰু অফ দ্য হৰিয়ংকা ডাইনেষ্টি আৰু সেই অজাতশত্ৰু ৱাৰত তেওঁ ইমান এক্সপাৰ্ট কিয় আছিলে দুটা আমি ৱেপনৰ কথা মেনশ্যন পাওঁ যে অজাতশত্ৰুৱে ইউজ কৰিছিলে এটা হৈছে ৰথ মুছালা আৰু এটা হৈছে মহাশিলা কণ্টক অ'কে এইকেইটা এনেকৈ মনত ৰাখিবা বাহুবলী এগেইন বাহুবলীৰ এক্সাম্পল দিছোঁ বাহুবলী যদি চাইছা তাত কি আছিলে নামটো ভাল্লাদেৱ অ'কে বাহুবলীৰ যিজন ককায়েক নে ভায়েক আছিলে তেওঁ এখন ৰথ ইউজ কৰিছিলে যদি মনত আছে ৰথৰ আগত এনেকুৱা এটা ঘূৰি থকা চকৰি আছিলে যিটো সেই শত্ৰুৰ মাজত গৈ চবকে মাৰি দিছিলে অ'কে চ' সেই ৰথ মুছালাটো তেনেকুৱা এখন ৰথ কিন্তু আগতহে চকৰি নাছিলে এটা গদা আছিলে অ'কে তেনেকুৱা ৰথ এখন ইউজ কৰিছিলে বুলি কয় অজাতশত্ৰুৱে আৰু মহাশিলা কণ্টক অ'কে মহাশিলা কণ্টক সেই বাহুবলীতে দেখিছা যিটো কেটেপা বুলি কওঁ আমি কেটেপাৰে এটা ডাঙৰ ভাৰ্চন যুদ্ধত ইউজ কৰিছিলে শত্ৰুৰ ফালে ডাঙৰ ডাঙৰ শিল দলিয়াবলৈ অ'কে এই দুটা বস্তু তেওঁ ইউজ কৰিছিলে এই দুটা ৱেপন ইউজ কৰিছিলে অজাতশত্ৰুৱে যিটোৰ কাৰণে তেওঁ ৱাৰবোৰত জিকিছিলে বুলি কয় আৰু অজাতশত্ৰুৰ কথা আমি অলৰেডি পঢ়ি আহিছিলোঁ বিকজ যেতিয়া আমি বুদ্ধিষ্ট কাউন্সিলৰ কথা পঢ়িছিলোঁ দ্য ফাৰ্ষ্ট বুদ্ধিষ্ট কাউন্সিল পেট্ৰনাইজ কোনে কৰিছিলে তেতিয়া আমি অজাতশত্ৰুৰ নামটো পাইছিলোঁ অ'কে চ' এইজনে সেইজন অজাতশত্ৰু আৰু তাৰমানে মই যিটো কৈছোঁ বুদ্ধিজম জেনিজমো চাইমেলটেনিয়াছলি এইটো সময়ত হৈ আছে ৰাইট চ' দ্য ফাৰ্ষ্ট পেট্ৰন অফ দ্য ফাৰ্ষ্ট বুদ্ধিষ্ট কাউন্সিল ৱাজ অজাতশত্ৰু অ'কে সেইটো মই এক্সট্ৰাকৈ মেনশ্যন কৰি দিয়া নাই বিকজ আগৰ ভিডিঅ'টোত আমি সেইখিনি ভালকৈ চাই আহিছিলোঁ ৰাইট তাৰপিছত আৰু এজন ৰজাৰ কথা হৰিয়ংকা ডাইনেষ্টিৰ উদয়ন বুলি তেওঁৰ কথা আমি জানো যে হি শ্বিফ্টেড দ্য কেপিটেল টু পাটলিপুত্ৰ অ'কে মগধৰ দুটা কেপিটেলৰ কথা আমি চাই আহিছোঁ ৰাজগৃহ এণ্ড পাটলিপুত্ৰ চ' এই উদয়ন নামৰ ৰজাজনে হি শ্বিফ্টেড দ্য কেপিটেল টু পাটলিপুত্ৰ আৰু তাৰ লাষ্টৰ হৰিয়ংকা ডাইনেষ্টিৰ লাষ্টৰ ৰজাজনৰ নাম আছিলে নাগদাসক ৰাইট সেই নাগদাসকজনকে অভাৰটাৰ্ণ কৰি নেক্সট ডাইনেষ্টিটো ফৰ্ম হৈছিলে দ্য শিশুনাগা ডাইনেষ্টি অ'কে শিশুনাগা ডাইনেষ্টিৰ টাইম পিৰিয়ডটো যদি চাওঁ ইট ৱাজ সামহুৱেৰ বিটুইন 412 BC টু
344 BC. ওকে, এইটো আছিলে শিশুনাগা ডাইনেষ্টিৰ এপ্ৰক্সিমেট টাইম পিৰিয়ড। চ' ইয়াত আমি দুজন কথাৰে এভিডেন্স পাওঁ। এজন হৈছে শিশুনাগা। শিশুনাগাটো ইম্পৰ্টেণ্ট কিয় হয়? বিকজ হি কংকোৱাৰ্ড অৱন্তী। অ'কে, আমি অলৰেডি চাইছোঁ যে ফাৰ্ষ্ট ডাইনেষ্টি হাৰিয়ংকাৰ ৰজা যিজন আছিলে বিম্বিচাৰা, তেওঁ সেই লাহেকৈ মগধখন এক্সপাণ্ড কৰা আৰম্ভ কৰিছিলে, অংগক নিজৰ আণ্ডাৰলৈ আনিছিলে। তাৰপিছত আমি দেখিছোঁ যে তেওঁ পুত্ৰ আজাতশত্ৰুৱে কোশালা, কাশী, অ'কে, এইবোৰ চব মগধৰ আণ্ডাৰলৈ আনি মগধখন এক্সপাণ্ড কৰি গৈ আছিলে। তাৰপিছত মই কৈছোঁ যে অৱন্তী আৰু মগধৰ মাজত বহুত দিনৰ এটা ৰাইভেলৰি আছিলে, আৰু মানে কিছুমান এনেকুৱা সৰু সৰু ষ্টেটছ অৱন্তীয়ে নিজৰ আণ্ডাৰলৈ আনিছিলে আৰু কিছুমান মগধে আনিছিলে। চ' অৱন্তী আৰু মগধ দুখন ডাঙৰ পাৱাৰফুল ষ্টেট হিচাপে ইমাৰ্জ হৈছিলে। কিন্তু ফাইনেলি শিশুনাগা ডাইনেষ্টিৰ যিজন ৰজা আছিলে শিশুনাগা, সি ফাইনেলি এনেক্সড অৱন্তী উইথ মগধ, আৰু গোটেইখনেই মগধ এম্পায়াৰ বুলি তাৰপিছত আমি ক'ব পাৰোঁ, ৰাইট? চ' শিশুনাগাৰ ইম্পৰ্টেণ্ট কণ্ট্ৰিবিউশ্যন আছিলে টুৱৰ্ডছ দ্য মগধ এম্পায়াৰ যে হি কংকোৱাৰ্ড অৱন্তী। আৰু এজন শিশুনাগাৰ ডাইনেষ্টিৰ ৰজা আমি কাল অশোকাৰ কথা গম পাওঁ। কাল অশোকাৰ কথা আমি কি জানো? অলৰেডি আগেন বুদ্ধিষ্ট কাউঞ্চিলকেইটা মনত আছে যদি, দ্য ছেকেণ্ড বুদ্ধিষ্ট কাউঞ্চিল ৱাজ পেট্ৰনাইজড বাই কাল অশোকা। এণ্ড শিশুনাগা ডাইনেষ্টিটোৰ আৰু এটা ইম্পৰ্টেণ্ট কথা, দিছ পাৰ্টিকুলাৰ দ্য ফাৰ্ষ্ট কিং শিশুনাগা, হি ৱাজ এ ইলেক্টেড কিং। অ'কে, হি ৱাজ এ ইলেক্টেড কিং। এই নাগদেশকৰে এজন গভৰ্ণৰ আছিলে বুলি কোৱা হয়। তেওঁক মানুহে ইলেক্ট কৰি সেই ৰজা বনাইছিলে। অ'কে, তাৰপিছত এটা ডাইনেষ্টি আহে, নন্দা ডাইনেষ্টি। অ'কে, নন্দা ডাইনেষ্টিটোক কোৱা হয় যে ইট ইজ দ্য ফাৰ্ষ্ট নন ক্ষত্ৰিয় ডাইনেষ্টি। অ'কে, এতিয়ালৈকে আমি পঢ়ি আছোঁ যে যি ৰজা হয় তেওঁলোক ক্ষত্ৰিয় আছিলে। অ'কে, প্ৰথম যদিও প্ৰফেশ্যন ৱাইজ এই বৰ্ণ ছিষ্টেমটো ডিভাইড কৰা হৈছিলে, পিছত সেই বাই বাৰ্থ কৰি দিয়া হৈছিলে। গতিকে ৰজাৰ পুতেকে যেতিয়া ৰজা হ'ব, গতিকে গোটেই ৰজাবোৰ আমি ক্ষত্ৰিয় বুলিয়ে ধৰিব পাৰোঁ। কিন্তু নন্দা ডাইনেষ্টিটোক কোৱা হয় যে ইট ৱাজ দ্য ফাৰ্ষ্ট নন ক্ষত্ৰিয় ডাইনেষ্টি। এই নন্দা ডাইনেষ্টিৰ যিজন ফাৰ্ষ্ট ৰজা মহাপদ্মানন্দা, তেওঁক ইট ইজ ছেড ডেট হি বিলং টু দ্য শুদ্ৰ কাষ্ট। অ'কে, যিটো লোৱাৰ মষ্ট কাষ্ট আছিলে শুদ্ৰ। চ' মহাপদ্মানন্দা, হি বিলং টু দ্য শুদ্ৰ কাষ্ট। আৰু যদি আমি টাইম পিৰিয়ডটো চাওঁ, ফ্ৰম এপ্ৰক্সিমেটলি 344 BC 323 BC দ্য নন্দা ডাইনেষ্টি ৰুল্ড অ'ভাৰ ইণ্ডিয়া। অ'কে, এণ্ড এই মহাপদ্মানন্দাক কোৱা হয় সৰ্বক্ষত্ৰংকা। সৰ্বক্ষত্ৰংকা মানে ইউ কেন চি ডেষ্ট্ৰয়াৰ অফ ক্ষত্ৰিয়াজ। অ'কে, যিহেতু এইটো নন ক্ষত্ৰিয় ডাইনেষ্টি আৰু কোৱা হয় যে তেওঁ গোটেই ক্ষত্ৰিয়সকলক মানে মাৰি মেলি শেষ কৰি দিছিলে। চ' সৰ্বক্ষত্ৰংকা, অ'কে, তাৰমানে আপ্ৰুটাৰ অফ ক্ষত্ৰিয়। তাৰপিছত উগ্ৰসেনা বুলি কোৱা হয়, মানে তেওঁৰ এটা বহুত ডাঙৰ সৈন্য আছিলে। তাৰপিছত একৰত বুলিও কোৱা হয়। এইকেইটা টাৰ্মছ ইউজ কৰা হয় নন্দা ডাইনেষ্টিৰ যিজন ফাৰ্ষ্ট ৰজা আছিলে মহাপদ্মানন্দা। আৰু এই মহাপদ্মানন্দাই আৰু কিছুমান এৰিয়া কংকোৱাৰ কৰিছিলে। আৰু ফাৰ্ষ্ট এম্পায়াৰ বুলি যদি কওঁ অফ এনচিয়েণ্ট ইণ্ডিয়া, অ'কে, ফাৰ্ষ্ট এম্পায়াৰ বিল্ডাৰ বা ফাৰ্ষ্ট এম্পেৰৰ বুলি যদি কওঁ, তেতিয়াহ'লে মহাপদ্মানন্দাৰ কথা কয়। অ'কে, যদিও বিম্বিচাৰা অজাতশত্ৰুহঁতে এক্সপাণ্ড কৰি গৈ আছিলে মগধ কিংডমখন, কিন্তু এম্পায়াৰ বুলি তাৰমানে আৰু ডাঙৰকৈ এক্সপাণ্ড কৰিছিলে এই মহাপদ্মানন্দাই, ৰাইট? আৰু তাৰপিছত এই নন্দা ডাইনেষ্টিৰ কোৱা হয় যে মহাপদ্মানন্দাৰ 8জন পুত্ৰ আছিলে, এজন এজনকৈ ৰজা হৈছিলে, যিজন লাষ্টৰ ৰজা ধনানন্দ, তেওঁৰ নামটো মনত ৰাখিব লাগিব বিকজ তেওঁৰ দিনতে আলেকজেণ্ডাৰ ইনভেডেড ইণ্ডিয়া। অ'কে, কেতিয়াবা সুধে যে আলেকজেণ্ডাৰে ইণ্ডিয়া কেতিয়া ইনভেড কৰিছিলে, ইন 326 BC দ্য ডেট, এণ্ড ডিউৰিং উইচ কিং বুলি যদি সুধে, ডিউৰিং দ্য ৰুল অফ উইচ ডাইনেষ্টি বা উইচ কিং, ইট ৱাজ ধনানন্দ। চ' দিজ ৱেৰ দ্য 3 ডাইনেষ্টিজ ডেট ৰুল্ড দ্য মগধ এম্পায়াৰ বিফ'ৰ দ্য মৌৰ্যাছ। অ'কে, আমি মৌৰ্যাসকলেই মগধ এম্পায়াৰখন একদম ডাঙৰকৈ ৰুল কৰা বুলি গম পাওঁ, কিন্তু তাৰ আগতো সেই মগধ এম্পায়াৰটো লাহে লাহে এক্সপাণ্ড কৰি গৈ থকাত হেল্প কৰিছিলে হৰিয়ংকা ডাইনেষ্টি, শিশুনাগা ডাইনেষ্টি আৰু নন্দা ডাইনেষ্টি। অ'কে, তাৰপিছত সেই ধনানন্দজনক অ'ভাৰথ্ৰ' কৰি দ্য ফাৰ্ষ্ট মৌৰিয়ান কিং চন্দ্ৰগুপ্ত মৌৰ্য, তেওঁ সিংহাসনত বহিছিলে। আৰু সেইটো এটা ষ্টৰি আছে। অ'কে, সেইটো কোৱাৰ আগতে আমি সেইটো সময়তে
কি কি ইনভেশনস হয়েছিলে সেইটো কথা পাতি লওঁ। আমি যেনেকৈ মিডিভেল ইণ্ডিয়াৰ কথা যেতিয়া কওঁ, আমি ষ্টাৰ্ট কৰোঁ ফ্ৰম দ্য মহম্মদান ইনভেশ্যনছ। অ'কে, মহম্মদ বিন কাছিমে ইনভেট কৰিছিলে ইণ্ডিয়া, সেইখিনি ইনভেশ্যনছৰ কথা পঢ়োঁ। ছ' এনচিয়েণ্ট ইণ্ডিয়াতো কিছুমান ইনভেশ্যনছ হৈছিলে। দ্য ফাৰ্ষ্ট ইনভেশ্যন ৱাজ দ্য পাৰ্চিয়ান ইনভেশ্যন, অ'কে, এণ্ড দেন দ্য মেচিডনিয়ান ইনভেশ্যন। পাৰ্চিয়ান ইনভেশ্যন মানে পাৰ্চিয়া মানে দ্য প্ৰেজেণ্ট ডে ইৰাণ, অ'কে, আফগানিস্তানৰ সিপাৰে ইৰাণ আছে। ছ' ইৰাণৰ পৰা কিছুমান ইনভেশ্যনছ হৈছিলে ইণ্ডিয়ালৈ, আৰু ইৰাণৰো সিফালে আছিলে গ্ৰীচ, অ'কে, প্ৰেজেণ্ট ডে যদি পাৰ্চিয়া আৰু মেচিডনিয়া টাৰ্মটো আমি এতিয়া ইউজ নকৰোঁ। ছ' পাৰ্চিয়া মানে সেই ইৰাণৰ জেগাখিনি ভাবি লোৱা, আৰু মেচিডনিয়া হৈছে গ্ৰীচ। ছ' দ্য ফাৰ্ষ্ট ইনভেশ্যন অফ এনচিয়েণ্ট ইণ্ডিয়া ৱাজ দ্য পাৰ্চিয়ান ইনভেশ্যন। আৰু পাৰ্চিয়াৰ পৰা কোনে আক্ৰমণ কৰিছিলে? আকেমিনিয়ান, তেওঁলোকৰ যিটো এম্পায়াৰ আছিলে তাৰ যিজন ৰুলাৰ আছিলে চাইৰাছ, অ'কে, তেওঁক চাইৰাছ অফ পাৰ্চিয়া বুলিয়েই কোৱা হয়। দিছ ইজ এন ইমেজ। এণ্ড তেওঁৰ যিজন গ্ৰেণ্ডছন আছিলে ডেৰিয়াছ, অ'কে, ডেৰিয়াছ দ্য গ্ৰেট বুলি কোৱা হয়। দিছ ইজ দ্য ইমেজ অফ ডেৰিয়াছ দ্য গ্ৰেট। এই দুটা প্ৰথম ইনভেশ্যনছ আছিলে এনচিয়েণ্ট ইণ্ডিয়াত, এণ্ড দে কেম ফ্ৰম পাৰ্চিয়া, অ'কে। আৰু সেই পাৰ্চিয়াই যে ইনভেট কৰিছিলে, তাৰমানে যেতিয়া বাহিৰৰ পৰা কিছুমান ইনভেশ্যনছ হয়, বহুতখিনি মানুহ সেইটো জেগাত থাকি যায়, অ'কে, বা সেই জেগাখিনি যেতিয়া নিজৰ আণ্ডাৰলৈ লৈ যায়, বহুতখিনি আৰ্ট, কালচাৰ, ট্ৰেডৰ এক্সচেঞ্জ হয়। ছ' সেই পাৰ্চিয়ান ইনভেশ্যনছৰ পৰা ইণ্ডিয়ালৈ কি আহিছিলে বুলি যদি সোধে, মোষ্ট ইম্পৰ্টেণ্ট ইজ দ্য খৰষ্টি স্ক্ৰিপ্ট, অ'কে। স্ক্ৰিপ্ট হৈছে আমি যিবোৰ শব্দ এলফাবেটছ ইউজ কৰি আমি যিকোনো কথা লিখোঁ, অ'কে। ফৰ এক্সাম্পল, মই ইয়াত ইংলিছ স্ক্ৰিপ্টটো ইউজ কৰি ইংলিছ লেংগুৱেজটোৱে লিখি আছোঁ, ৰাইট। লেংগুৱেজ আৰু স্ক্ৰিপ্ট কিন্তু বেলেগ। স্ক্ৰিপ্ট হৈছে A, B, C, D, অ'কে, যিবোৰ এলফাবেটছ ইউজ কৰি আমি যিকোনো এটা ভাষা লিখিব পাৰোঁ। ফৰ এক্সাম্পল, এই ইংলিছ স্ক্ৰিপ্টটো ইউজ কৰি মই অসমীয়া ভাষাও লিখিব পাৰোঁ, অ'কে। মই যদি কি কৰিছা বুলি লিখোঁ, এইটো কিন্তু আমি অসমীয়া স্ক্ৰিপ্ট ইউজ কৰা নাই, মই স্ক্ৰিপ্টটো ইংলিছেই ইউজ কৰিছোঁ, ভাষাটো কিন্তু মই অসমীয়া লিখিছোঁ, ৰাইট। আৰু সেই খৰষ্টি স্ক্ৰিপ্টটো আমি পিছতো ইণ্ডিয়াত অশোকাৰ সময়তো বহুতখিনি ইউজ হোৱা দেখা পাওঁ। তাৰপিছত নেক্সট ইনভেশ্যন হৈছিলে ফ্ৰম মেচিডনিয়া। ছ' মেচিডনিয়াৰ পৰা কোনে ইনভেট কৰিছিলে? আলেকজেণ্ডাৰ দি গ্ৰেট, অ'কে। আলেকজেণ্ডাৰ দি গ্ৰেট কেতিয়া ইনভেট কৰিছিলে? ডেটটো ইম্পৰ্টেণ্ট, 326 BC। আৰু সেইটো সময়ত দুজন ৰজা আছিলে, অ'কে, ইণ্ডিয়াত তেওঁ যোনফালৰ পৰা ইনভেট কৰিছিলে, অম্ভি আৰু পোৰাছ। এই অম্ভি যিজন ৰজা আছিলে তেওঁ ইজিলি চাৰেণ্ডাৰ কৰি দিছিলে আলেকজেণ্ডাৰৰ ওচৰত, আৰু পোৰাছজনে কিন্তু হি ফট এ গ্ৰেট বেটল উইথ আলেকজেণ্ডাৰ। আৰু কোৱা হয় যে আলেকজেণ্ডাৰ ইমান ইমপ্ৰেছ হৈছিলে যে অম্ভিজনে অলপমান কাৱাৰ্ডাইজ দেখাইছিলে, অ'কে, তেওঁ ডাইৰেক্টলি নিজে চাৰেণ্ডাৰ কৰি দিলে, কিন্তু পোৰাছে হৰা স্বত্বেও ইমান মানে ভেলিয়েণ্টলি হি ফট এ ৱাৰ যে আলেকজেণ্ডাৰ ইমপ্ৰেছ হৈ পোৰাছক আকৌ নিজৰ কিংডমটো ৱাপছ ঘূৰাই দিছিলে, ৰাইট। আৰু পোৰাছৰ লগত সেই বেটলখনকে কোৱা হয় বেটল অফ হিদাস্পিচ বা ভিটাষ্টা, অ'কে, তাৰমানে ভিটাষ্টা ৰিভাৰৰ পাৰত হৈছিলে। ভিটাষ্টা ৰিভাৰখন কি ৰিভাৰ হয়? আমি একদম আগতে পঢ়িছিলোঁ, আগৰ দিনত ঝেলাম ৰিভাৰখনক কোৱা হৈছিলে ভিটাষ্টা ৰিভাৰ, ৰাইট। ইয়াত যদি আমি চাওঁ, সেইটো সময়ত এই জেগাখিনি আছিলে নন্দা এম্পায়াৰ, অ'কে, মেপত চালে আমাৰ বেছিকৈ মনত থাকে। আলেকজেণ্ডাৰে কেতিয়া ইনভেট কৰিছিলে? ডিউৰিং দ্য ৰুল অফ ধনানন্দা, অ'কে, হি ৱাজ দ্য লাষ্ট কিং অফ দ্য নন্দা ডাইনেষ্টি। ছ' ইণ্ডিয়াত সেইটো সময়ত এই পৰ্চনখিনি আমি নন্দা এম্পায়াৰৰ আণ্ডাৰত আছিলে বুলি ধৰি ল'ব পাৰোঁ। আৰু আলেকজেণ্ডাৰে কি কৰিছিলে? ইউ চি আলেকজেণ্ডাৰ্ছ এম্পায়াৰ, তাৰমানে আমি ধৰিব পাৰোঁ যে এইখিনি যদি ইণ্ডিয়া এতিয়া প্ৰেজেণ্ট ডে যদি আমি চাওঁ, তাৰপিছত পাকিস্তান আছিলে, তাৰপিছত আফগানিস্তান আছিলে, তাৰপিছত ইয়াতে ইৰাণ আছে, ৰাইট। ছ' সেই যে পাৰ্চিয়ান ইনভেশ্যনছবোৰ, দ্য পাৰ্চিয়ান ইনভেশ্যনছ ডে অকাৰ্ড ফ্ৰম হিয়াৰ, অ'কে। ছ' প্ৰথম যে সেই চাইৰাছ, ডেৰিয়াছ, অ'কে, পাৰ্চিয়ান কিংছবিলাকে ইনভেট কৰিছিলে, তেওঁলোকে ইনভেট কৰি মেইনলি ইণ্ডিয়াক সেই এনচিয়েণ্ট টাইমৰ পৰাই সোনেকা চিৰিয়া বুলি কোৱা হৈছিলে। তাৰমানে ইণ্ডিয়া ৱাজ ভেৰি ৰিচ ইন ভেৰিয়াছ ৰিচোৰ্চেছ। ছ' যেতিয়া পাৰ্চিয়াই এই জেগাখিনি লৈছিলে, কোৱা হয় যে গোটেই পাৰ্চিয়াৰ 1/3 অফ দ্য টোটেল ৰেভেনিউ ইট কেম ফ্ৰম দিছ পৰ্চন অনলি, অ'কে। তাৰমানে সেই ইণ্ডিয়াৰ এইটো এৰিয়াৰ পৰাই ইমানখিনি টেক্স তেওঁলোকে কালেক্ট কৰিছিলে, এই জেগাখিনিয়ে চবতকৈ ৰিচ আছিলে, গোটেই পাৰ্চিয়াৰ 1/3 ৰেভেনিউ ইয়াৰ পৰাই গৈছিলে। আৰু যদি আমি ৱৰ্ল্ড হিষ্ট্ৰী চাওঁ, আমি দেখিম যে সেই গ্ৰীচ আৰু পাৰ্চিয়াৰ মাজত একদম আগৰ দিনৰ পৰা অলমষ্ট 400 years মানলৈকে যুদ্ধ চলি আছিলে, অ'কে। বোথ দ্য গ্ৰীকছ এণ্ড দ্য পাৰ্চিয়ানছ দে ফোট উইথ ইচ আদাৰ
ফৰ চুপ্ৰিমেচি অ'কে 400 বছৰমান তেওঁলোকে নিজৰ মাজতে যুদ্ধ কৰি আছিলে আৰু তাৰপিছত পাৰ্চিয়াই কি কৰিছিলে পাৰ্চিয়াক যিবোৰ ৰিচোৰ্চ লাগিছিলে এই গ্ৰীচৰ লগত যুদ্ধ কৰিবৰ কাৰণে অ'কে সেইটো সময়ত মেচিডনিয়ান এম্পায়াৰ আছিলে তাৰ ৰিচোৰ্চবোৰ কিন্তু পাৰ্চিয়াই সেই ইণ্ডিয়াক এটেক কৰি কৰি ইণ্ডিয়াৰ পৰা নিছিলে তো চ' তাৰপিছত গ্ৰীকছবিলাকে দেখিলে যে পাৰ্চিয়াৰ লগত লাগি থকাতকৈ ডাইৰেক্ট যদি আমি ইণ্ডিয়াকে এটেক কৰোঁ দেন উই অলছ' কেন হেভ দ্য ডাইৰেক্ট এছেছ টু দিছ ৰিচোৰ্চেছ তাৰপিছত সেই যে তেওঁলোকৰ মাজত যুদ্ধখন হৈছিলে আলেকজেণ্ডাৰ দি গ্ৰেট বুলি কোৱা হয় তেওঁ সেই ইৰাণক হৰুৱাইছিলে আৰু এই গোটেইখিনি এৰিয়া ইট কেম আণ্ডাৰ অ'কে পাৰ্চিয়া চাৰ্চিয়া চব আলেকজেণ্ডাৰ আণ্ডাৰত আহিছিলে ইট ৱাজ দ্য আলেকজেণ্ডাৰ্ছ এম্পায়াৰ চ' আগৰ দিনত যিহেতু ইমান টেকন'লজি এডভান্স নাছিলে আলেকজেণ্ডাৰ এইফালে আহি আছিলে তেওঁলোকে ভাবিছিলে যে সেই পাৰ্চিয়ানসকলক হৰুৱালেই গোটেই ৱৰ্ল্ডৰ মানে লিডাৰ হৈ গ'লোঁ বা গোটেই ৱৰ্ল্ডখন মোৰ আণ্ডাৰতে আহিলে কিন্তু সেই পাৰ্চিয়ালৈ অহাৰ পিছত তেওঁলোকে দেখিলে যে পাৰ্চিয়াৰ এইফালেও আৰু কাণ্ট্ৰি আছে আৰু এম্পায়াৰ আছে চ' আলেকজেণ্ডাৰৰ যিহেতু এইম আছিলে যে গোটেই ৱৰ্ল্ডখন তেওঁ নিজৰ আণ্ডাৰলৈ আনিব গোটেই ৱৰ্ল্ডখন ৰুল কৰিব চ' এইফালে আৰ্মীৰ লগত আকৌ গোটেই পৃথিৱীখন জিকিবলৈ আহি আছিলে ৰাইট আৰু ইয়াত যি ইণ্ডাছ আৰু ঝেলাম ৰিভাৰৰ মাজত সেই অম্ভি নামৰ ৰুলাৰজনে ৰুল কৰি আছিলে যিজনে সেই আলেকজেণ্ডাৰ আৰ্মি দেখি চাৰেণ্ডাৰ কৰি দিছিলে তাৰপিছত সেই ঝেলাম ক্ৰছ কৰি তাৰপিছত নেক্সট সেই এৰিয়াটোৰ মাজত পোৰাছ ইট ৱাজ ৰুল্ড বাই কিং পোৰাছ পোৰাছৰ লগত এখন ডাঙৰ যুদ্ধ হ'ল য'ত যদিও পোৰাছ হাৰিলে কিন্তু তেওঁৰ ব্ৰেভাৰীৰ ওপৰত ইম্প্ৰেছ হৈ আলেকজেণ্ডাৰে তেওঁক নিজৰ কিংডমটো ঘূৰাই দিছিলে কিন্তু সেই ব্যাছ ৰিভাৰলৈকে আহি অ'কে আমি ইয়াত জানো যে ইণ্ডাছ আৰু এন ইজ ফাইভ ট্ৰিবিউটেৰিজ অ'কে ঝেলাম চেনাব ৰবি ব্যাছ সতলেজ ব্যাছ ৰিভাৰখন আলেকজেণ্ডাৰ আৰ্মীয়ে কিন্তু ক্ৰছ নকৰোঁ বুলি কৈ দিছিলে অলমষ্ট 12 ইয়াৰ্চমান আলেকজেণ্ডাৰৰ যিটো আৰ্মী আছিলে তেওঁলোকে যুদ্ধই কৰি আছিলে আৰু তেওঁলোক ইমান টায়াৰ্ড হৈ গৈছিলে যে দে ৰেফিউজ টু ক্ৰছ দ্য ব্যাছ ৰিভাৰ তেওঁলোকে কৈছিলে যে তেওঁলোক হোমচিকো হৈ গৈছিলে হয়তো ঘূৰি যাব বিচাৰিছিলে তেওঁলোকে ব্যাছ ৰিভাৰখন ক্ৰছ নকৰোঁ বুলি কোৱাৰ কাৰণে আলেকজেণ্ডাৰ ঘূৰি গৈছিলে অ'কে নিজৰ আৰ্মীৰ লগত আৰু যেতিয়া তেওঁ ঘূৰি গৈছিলে এই এৰিয়াটো গভৰ্ণ কৰিবলৈ এজন জেনেৰেল থৈ গৈছিলে তেওঁৰ নাম আছিলে চেলেকাছ নিকাটৰ অ'কে চেলেকাছ নিকাটৰৰ কথা আমি আকৌ পাম চেলেকাছ নিকাটৰক থৈ আলেকজেণ্ডাৰ ঘূৰি গৈছিলে আৰু ঘূৰি যাওঁতেই 33 ইয়াৰ্চ অফ এইজত আলেকজেণ্ডাৰৰ মৃত্যু হৈছিলে অ'কে চ' দিছ ইজ এবাউট দ্য পাৰ্চিয়ান ইনভেশ্যন এণ্ড দ্য ইনভেশ্যন অফ আলেকজেণ্ডাৰ ইন ইণ্ডিয়া ৰাইট চ' আমি পঢ়ি আছিলোঁ নন্দা ডাইনেষ্টিৰ কথা অ'কে মগধ এম্পায়াৰৰ হাৰণ্যকা শিশুনাগা এণ্ড নন্দা ডাইনেষ্টি নন্দা ডাইনেষ্টিৰ লাষ্ট ৰজা আছিলে ধননন্দ যিজন ৰজাৰ টাইমত সেই এইমাত্ৰ যিটো মই কাহিনী ক'লোঁ আলেকজেণ্ডাৰ ইনভেশ্যনটো হ'ল আলেকজেণ্ডাৰ ঘূৰি গ'ল তাৰপিছত নেক্সট ডাইনেষ্টি আহিব দ্য মৌৰ্য ডাইনেষ্টি অ'কে চ' মৌৰ্য ডাইনেষ্টিৰ কথা পঢ়াৰ আগতে আমি এজন মানুহৰ কথা জানিব লাগিব চাণক্য অ'কে চাণক্য কথা আমি শুনি থাকোঁ হি ইজ উই কেন চে ডেট হি ইজ দ্য ফাৰ্ষ্ট কিং মেকাৰ অফ ইণ্ডিয়া অ'কে ফাৰ্ষ্ট কিং মেকাৰ অফ ইণ্ডিয়া কিং মেকাৰ মানে যোনে ৰজা বনায় ৰাইট দ্য ফাৰ্ষ্ট কিং মেকাৰ অফ ইণ্ডিয়া তেওঁৰ আচল নামটো কটিল্যা আছিলে চ' একচুৱেলি সেইটো সময়ত কি হৈছিলে দেৰ ইজ আনাডাৰ ষ্ট'ৰী এই যিজন ধনানন্দা ৰজা আছিলে অ'কে আগেন লেট আছ গ' টু দিছ শ্লাইড এই ধনানন্দা যিজন ৰজা আছিলে তেওঁৰ দিনতে সেই আলেকজেণ্ডাৰে ইনভেইট কৰিছিলে তাৰমানে যেতিয়া দেশখনত কিবা এটা যুদ্ধ হয় সেই দেশখনৰ ওপৰত বহুত কিবাকিবি এফেক্ট কৰে অ'কে ইন দ্য হোল ইকনমি অফ দ্য ষ্টেট চ' সেই আলেকজেণ্ডাৰৰ লগত হোৱা যুদ্ধখনৰ কাৰণে ষ্টেটখন অলৰেডি এফেক্ট হৈছিলে আৰু সেই যে বহুতখিনি টকা পইচা গৈছিলে ষ্টেটৰ ইকনমিক এফেক্ট হৈছিলে সেইবোৰ ৰিকভাৰ কৰিবৰ কাৰণে ধনানন্দা ৰজাজনে তেওঁ প্ৰজাৰ পৰা বহুতখিনি টেক্স কালেক্ট কৰিছিলে অ'কে বহুত মানে হাই ৰেটছ অফ টেক্স লগাই দিছিলে যিটো কাৰণে প্ৰজাসকল বহুত তেওঁলোক ডিছচেটিছফাইড আছিলে আৰু তেওঁ কোৱা হয় যে তেওঁৰ নামটো সেই ধনানন্দ অ'কে তেওঁৰ মানে ধনতে আনন্দ আছিলে চ' তেওঁৰ ওপৰত মানুহ অলৰেডি ডিছচেটিছফাইড হৈ আছিলে অ'কে দেন কেম ইন টু পিকচাৰ চাণক্য চাণক্যৰ লগত বহুতকেইটা ষ্টৰি আছে কোৱা হয় যে এই যিটো আমি অলৰেডি একদম ফাৰ্ষ্টত মহাজনপদ দাসৰ কথা পঢ়োঁতে যিটো ইয়াত গান্ধাৰা কিংডমৰ কথা পঢ়িছিলোঁ চ' গান্ধাৰা কিংডমৰ যিটো কেপিটেল আছিলে তক্ষশিলা ইট ৱাজ দ্য চেণ্টাৰ অফ লাৰ্ণিং অ'কে আমি সেই বুদ্ধিজম জেনিজম পঢ়োঁতেও চাইছিলোঁ যে বহুতকেইটা লাৰ্ণিং চেণ্টাৰ মানে ষ্টাৰ্ট কৰা হৈছিলে মেইনলি ফৰ বুদ্ধিষ্ট স্কলাৰ্ছ চ' চাণক্যৰ কথা কোৱা হয় যে তেওঁ সেই তক্ষশিলা ইউনিভাৰ্চিটিৰে এজন পণ্ডিত আছিলে বা স্কলাৰ আছিলে এণ্ড যেতিয়া আলেকজেণ্ডাৰে ইনভাইট কৰিছিলে তেওঁ ফিল কৰিছিলে যে এই যিটো
আমাৰ নৰ্থ ৱেষ্ট মানে পাৰ্ট হয় ইণ্ডিয়াৰ, অ'কে, যিটো হিন্দুকুশ মাউণ্টেইনছৰ খাইবৰ পাছ অলৰেডি সেই পাৰ্চিয়ান ইনভেশ্যনছ হৈছিলে, আলেকজেণ্ডাৰে ইনভেইট কৰিছিলে, তেওঁ ৰিয়েলাইজ কৰিছিলে যে এই এৰিয়াটো যদি ষ্ট্ৰংলি গাৰ্ড কৰা নাযায় এইফালে যে ইন ফিউচাৰ অলছো বহুত ইনভেশ্যনছ হৈ থাকিব। চ' ফৰ ডেট তেওঁ বিচাৰিছিলে যে এজন কেপেবল ৰজা হওক, বা ৰজাক তেওঁ সেইটো কথা একচুৱেলি ক'বলৈ গৈছিলে। চ' থ্ৰু আউট দ্য নন্দা এম্পায়াৰ, অ'কে, কেপিটেলটো সেই ৰাজগৃহ পাটলিপুত্ৰ এইটো এৰিয়াত আছিলে, তেওঁ ট্ৰেভেল কৰি আহি পেলাই ধনানন্দক একচুৱেলি ক'ব আহিছিলে যে যে এইটো ফ্ৰণ্টিয়াৰ স্পেচিয়েলি এইটো হেভিলি গাৰ্ডেড হ'ব লাগে, ৰাইট? চ' সেই এম্পায়াৰ মাজেদি আহি থাকোঁতে তেওঁ মানে প্ৰজাৰ যিবোৰ কণ্ডিশ্যনছ সেইবোৰ দেখি তেওঁ ৰিয়েলাইজ কৰিলে যে সেই দেশৰ মানুহবোৰ মানে একদমেই হেপ্পী নহয় উইথ দ্য প্ৰেজেণ্ট কিং, ৰাইট? কিন্তু তেওঁ তথাপিও ধনানন্দক লগ কৰে আৰু তেওঁ কথাখিনি কয়। কিন্তু এটা ষ্টৰী আছে যে ধনানন্দই তেওঁক বহুত ইনচাল্ট কৰি পঠিয়াই দিয়ে, আৰু তেতিয়া চাণক্যই মানে তেওঁ প্ৰণ লৈছে এই ৰজাজনক মই অঁতৰাইহে, আৰু তেওঁ যিটো চুলিত ইউ ন' ব্ৰাহ্মীণবিলাকে আগৰ যদি ব্ৰাহ্মীণবিলাকৰ ফটো চোৱা, তেওঁলোকে এটা নট বান্ধি থয়, অ'কে, চুলিখিনি বান্ধি থয়, তেওঁ গতিকে তেওঁ চুলিখিনি খুলি কৈছিলে যে যেতিয়ালৈকে মই এই ৰজাজনক অঁতৰাই নিদিওঁ তেতিয়ালৈকে মই সেই চুলিখিনি আকৌ নাবান্ধো, অ'কে। তেনেকুৱা এটা ষ্টৰী আছে চাণক্যৰ লগত। আৰু তাৰপিছত তেওঁ বহুতখিনি পলিটিক্স কৰি ধনানন্দক অঁতৰাই চন্দ্ৰগুপ্ত মৌৰ্যক তেওঁ সিংহাসনত বহাইছিলে, অ'কে। এইবোৰ কথা পোৱা যায় যি সেইটো সময়ত যিখিনি কণ্টেম্পৰেৰী বুদ্ধিষ্ট জৈন লিটাৰেচাৰ আছিলে। কিন্তু কথা হৈছে যে প্ৰত্যেকটো চ'ৰ্চৰে ষ্টৰিজবোৰ অলপ বেলেগ বেলেগ হয়। চ' ষ্টৰিজবোৰৰ কিমানখিনি সঁচা হয় সেইটো শ্বিয়'ৰ নহয়, আৰু সেইকাৰণে এইটো এইবোৰৰ ওপৰত তেনেকৈ কুৱেশ্যনছ নাহে যিকোনো এক্সামত। কিন্তু যাতে কথাখিনি ইণ্টাৰেষ্ট লাগি গৈ থাকে হিষ্ট্ৰী, যদি আমি ডাইৰেক্টলি মই যদি কৈ যাওঁ আলেকজেণ্ডাৰ ইমান চনত ইনভেইট কৰিলে, তাৰপিছত নন্দা এম্পায়াৰ গ'ল, মৌৰ্য এম্পায়াৰ আহিলে, তেতিয়া ইমান ইণ্টাৰেষ্টিং নালাগে। এই ষ্টৰিবোৰ জানিলে অলপমান ইণ্টাৰেষ্টটো বহিলে তেতিয়া বস্তুবোৰ বেছিকৈ মনত থাকে, অ'কে। চ' তেনেকৈ কোৱা হয় যে ধনানন্দক অঁতৰাই চাণক্যই চন্দ্ৰগুপ্ত মৌৰ্যক বহাইছিলে থ্ৰ'নত, ৰাইট? আৰু এটা ষ্টৰি আছে সেইটোৰ মতে মুদ্ৰা ৰাক্ষস বুলি এখন কিতাপ আছিলে একচুৱেলি, অ'কে, যিখন বহুত পিছত লিখা হৈছিলে আৰু যিখনৰ কথাবোৰ সঁচাও হ'ব পাৰে মিছাও হ'ব পাৰে, অ'কে, একো কনক্ৰিট প্ৰুফ নাই যে ইয়াত লিখা কথাখিনিয়ে সঁচা হয়। বিশাখা দত্ত নামৰ এজন ৰাইটাৰে লিখিছিলে। চ' মুদ্ৰা ৰাক্ষসৰ মতে চাণক্য একচুৱেলি সেই ধনানন্দ কোৰ্টতে আছিলে। ধনানন্দৰ এজন প্ৰাইম মিনিষ্টাৰ আছিলে যিজনৰ নাম আছিলে ৰাক্ষস, অ'কে, আৰু এজন তেওঁলোকৰ মিনিষ্টাৰ আছিলে যিজনৰ নাম আছিলে চাণক, অ'কে, চাণকৰ পুত্ৰই আছিলে চাণক্য, তেওঁৰ নামটো একচুৱেলি কটিল্য আছিলে, চাণকৰ পুত্ৰৰ কাৰণে চাণক্য বুলি কোৱা হৈছিলে। সেই ৰাক্ষস আৰু চাণকৰ মাজত কিবা হয়তো মত বিৰোধ হৈছিলে, যিটোৰ কাৰণে ৰজাক কৈ মানে সেই ৰাক্ষস নামৰ মন্ত্ৰীজনে চাণকক হত্যা কৰিছিলে, আৰু সেই দেউতাকৰ হত্যাৰ বদলা ল'বৰ কাৰণে চাণক্যই তেওঁ সেই ধনানন্দক অঁতৰাই, কোৱা হয় যে যিজন ফাৰ্ষ্ট মৌৰ্যান কিং আছিলে চন্দ্ৰগুপ্ত মৌৰ্য, তেওঁ সেই ধনানন্দ পিতৃৰে দাসী এগৰাকীৰ লগত হোৱা পুত্ৰ আছিলে চন্দ্ৰগুপ্ত। চ' সেই ধনানন্দক অঁতৰাই চন্দ্ৰগুপ্তক তেওঁ সেই থ্ৰ'নত বহাইছিলে, অ'কে, তেনেকুৱা এটা কাহিনীও আছে। চ' এক্সেক্টলি কেনেকৈ চন্দ্ৰগুপ্ত মৌৰ্য থ্ৰ'নলৈ আহিলে সেইটো ক্লিয়াৰ নহয়, বেলেগ বেলেগ চ'ৰ্চেছত বেলেগ বেলেগ কথা আছে, কিন্তু চাণক্য আছিলে দ্য মেইন কিং মেকাৰ, অ'কে, তেওঁৱেই ধনানন্দক অঁতৰাই চন্দ্ৰগুপ্ত মৌৰ্যক থ্ৰ'নত বহাই দ্য মৌৰিয়ান এম্পায়াৰ ৱাজ ষ্টাৰ্টেড, অ'কে। আৰু সেইকাৰণে সেই চন্দ্ৰগুপ্ত মৌৰ্যৰ অৰিজিনটোও একজেক্টলি গম পোৱা নহয়। কিছুমান বুদ্ধিষ্ট কিতাপৰ মতে চন্দ্ৰগুপ্ত মৌৰ্য তেওঁ ক্ষত্ৰিয়াই আছিলে, কিন্তু বেলেগ কিছুমান কিতাপৰ মতে তেওঁ ক্ষত্ৰিয়া নাছিলে, তেওঁ শূদ্ৰ বা লোৱাৰ কাষ্টৰ আছিলে। কিছুমান চ'ৰ্চৰ মতে তেওঁ সেই ধনানন্দৰ দেউতাক যিজন ৰজা আছিলে তেওঁৰে পুত্ৰ আছিলে চন্দ্ৰগুপ্ত মৌৰ্য, বাট উইথ আ দাসী, অ'কে, কুইনৰ নহয়, দাসীৰ পুত্ৰ আছিলে। কিছুমান চ'ৰ্চৰে ইভেন এইটো কয় যে চাণক্য তেওঁৰে ষ্টুডেণ্ট আছিলে চন্দ্ৰগুপ্ত মৌৰ্য, আৰু মৌৰ্য তেওঁৰ ক্লেন বা ট্ৰাইবটোৰ নাম আছিলে, অ'কে। চ' চন্দ্ৰগুপ্ত মৌৰ্যৰ অৰিজিনৰ কথা আমি বহুতকেইটা বেলেগ বেলেগ চ'ৰ্চৰ পৰা বেলেগ বেলেগ পাওঁ। চ' সেইটো এক্সাম পইণ্ট অফ ভিউৰ পৰা তেওঁৰ অৰিজিনটো ইম্পৰ্টেণ্ট নহয়, কিন্তু চন্দ্ৰগুপ্ত মৌৰ্যৰ কথা কি ইম্পৰ্টেণ্ট, হি কনকোৱাৰ্ড দ্য এণ্টায়াৰ নৰ্দাৰ্ণ ইণ্ডিয়া, ৰাইট? তাৰমানে আমি নন্দা এম্পায়াৰত পাইছিলোঁ যে ইমানখিনিমানলৈকে আছিলে নন্দা এম্পায়াৰ, অ'কে, আৰু এই পাৰ্টখিনি অলৰেডি আলেকজেণ্ডাৰে ইনভেইট কৰি চেলেকাছ নিকাটৰক দি থৈ গৈছিলে গভৰ্ণ কৰিবলৈ। কিন্তু সেই চেলেকাছ নিকাটৰক ডিফিট কৰি এই গোটেই পাৰ্টটো দ্য মগধ কিংডমৰ আণ্ডাৰলৈ আনিছিলে চন্দ্ৰগুপ্ত মৌৰ্যই। চ' দিছ ৱাজ দ্য কিংডম আণ্ডাৰ চন্দ্ৰগুপ্ত মৌৰ্য। চ' উই কেন চে ডেট
গোটেই নৰ্দাৰ্ণ ইণ্ডিয়া, অ'কে, আপ টু পাকিস্তান এণ্ড আফগানিস্তান, গোটেইখিনি ইউনাইট কৰিছিলে। ইউনাইট কৰি দ্য মগধ এম্পায়াৰ, দ্য মগধ কিংডম ফৰ্ম কৰা প্ৰথম ৰজাজনেই আছিলে চন্দ্ৰগুপ্ত মৌৰ্য। এণ্ড হি উইথ দ্য হেল্প অফ চাণক্য, অ'কে, চাণক্যৰ এখন ভেৰি ফেমাছ কিতাপ আছে অৰ্থশাস্ত্ৰ। কেতিয়াবা সুধিব পাৰে অৰ্থশাস্ত্ৰ কোনে লিখিছে, অৰ্থশাস্ত্ৰ। আৰু এই অৰ্থশাস্ত্ৰখন আছিলে, ইউ কেন চি ইট ৱাজ দ্য ব্লু প্ৰিণ্ট ডেট চাণক্য মেড ৰেডি অন হাউ টু গভৰ্ণ আ কাণ্ট্ৰি, তাৰমানে দেশ এখন কেনেকৈ চলাব লাগে গোটেই পলিটিক্সৰ কথা। আৰু সেই অৰ্থশাস্ত্ৰ বহুত কথা এতিয়াও ৰেলেভেণ্ট হয়, এতিয়াও মানুহে ইউজ কৰে, অ'কে, যিসকল পলিটিচিয়ানছৰ অৰ্থশাস্ত্ৰ বহুতখিনি আমি ৰেফাৰেঞ্চ দেখা পাওঁ এতিয়াও ইণ্ডিয়ান পলিটিক্সৰ। চ' সেই অৰ্থশাস্ত্ৰখন লিখিছিলে চাণক্যই, আৰু সেই চাণক্যৰ এডভাইচতে এই ইমানখিনি এক্সপাণ্ড কৰিছিলে বা এই গোটেই কাণ্ট্ৰিখন ৰুল কৰিছিলে চন্দ্ৰগুপ্ত মৌৰ্যই, অ'কে। আৰু চাণক্যৰ আৰু এটা নাম আছিলে কৌটিল্য, কৌটিল্য, আৰু কোৱা হয় যে বিষ্ণু দত্ত, অ'কে, বিষ্ণু দত্তটো চাণক্যই আছিলে বুলি কোৱা হয়। চ' কিন্তু কিছুমান চ'ৰ্চে এইটোও কয় যে, আগেন মই কৈছোঁ যে এনচিয়েণ্ট ইণ্ডিয়াৰ ষ্ট'ৰিজবোৰ ইমান ক্লিয়াৰ নহয়, কিন্তু বিষ্ণু দত্তজন চাণক্য নহয়, তেওঁৰ পিছত সেই চাণক্যৰ কামখিনিকে লিখি ৰাখি লিখি ৰখা বেলেগ এজন অথৰ বুলি কিছুমানে মানে বিষ্ণু দত্তক, অ'কে, কিন্তু কৌটিল্য নামটো ইট ইজ এছ'চিয়েটেড উইথ চাণক্য। তাৰপিছত চন্দ্ৰগুপ্ত মৌৰ্যৰ লগত ৰিলেটেড আৰু এটা ইম্পৰ্টেণ্ট কথা, মেগাষ্টেনিছ, অ'কে, মেগাষ্টেনিছ দ্য গ্ৰীক এম্বেচাডৰ, অ'কে, চেলেকাছ নিকাটৰে পঠিয়াইছিলে সেই চন্দ্ৰগুপ্ত মৌৰ্যৰ কোৰ্টলৈ। কেতিয়াবা সুধিব পাৰে গ্ৰীক এম্বেচাডৰজনৰ নাম কি আছিলে, ইউ হেভ টু ৰিমেম্বাৰ মেগাষ্টেনিছ, অ'কে। মেগাষ্টেনিছৰ এখন পপুলাৰ কিতাপ আছে ইণ্ডিয়াৰ ওপৰত, হি ৰ'ট দ্য বুক ইণ্ডিকা, অ'কে। কেতিয়াবা সুধে ইণ্ডিকাৰ অথৰ কোন আছিলে, মেগাষ্টেনিছ। নেক্সট চন্দ্ৰগুপ্ত মৌৰ্যৰ পিছত তেওঁৰ পুত্ৰ আহিছিলে বিন্দুচাৰা, অ'কে, বিন্দুচাৰা। চ' বিন্দুচাৰাৰ লগতো এটা ইণ্টাৰেষ্টিং কাহিনী আছে, তেওঁৰ নামটোতে আছে কাহিনীটো একচুৱেলি। চাণক্যই একচুৱেলি কি কৰিছিলে, চন্দ্ৰগুপ্ত মৌৰ্যকো সদায় তেওঁৰ খাদ্যৰ লগত অলপ অলপ পয়জন দিছিলে বুলি কয়, পয়জন দি যাতে চন্দ্ৰগুপ্ত মৌৰ্যক মাৰিব নোৱাৰে। চ' তেওঁ যাতে পয়জনৰ প্ৰতি ইমিউন হয়, অলপ অলপকৈ খানাত সদায় পয়জন মিলাই দিছিলে। কিন্তু এবাৰ কি হ'ল, চন্দ্ৰগুপ্ত মৌৰ্যই সেই নিজৰ ৱাইফক নিজৰ প্লেটৰ পৰা অলপমান খুৱাই দিছিলে, কিন্তু ৱাইফ সেই পয়জনটোৰ প্ৰতি ইমিউন নাছিলে, তেওঁৰ লগে লগে পয়জনটোৱে তেওঁৰ ওপৰত ৰিয়েক্ট কৰা ষ্টাৰ্ট কৰিলে। আৰু সেইটো সময়ত তেওঁ প্ৰেগনেণ্টো আছিলে, কিন্তু ৱাইফগৰাকী মৰি যায় যদিও চাণক্যই মানে সেই তেওঁৰ পুত্ৰক বচাই লয়, অ'কে। আৰু তাৰ পৰাই মানে নামটো হ'ল বিন্দুচাৰা, অ'কে, বিন্দু মানে ড্ৰপ, চাৰা মানে পয়জন, অ'কে, ড্ৰপ অফ পয়জন, তেনেকেই তেওঁৰ নাম বিন্দুচাৰা হয় বুলি কয়। আৰু সেই বিন্দুচাৰাই যেতিয়া পিছত সেই ষ্টৰিটো গম পায়, চন্দ্ৰগুপ্ত চাণক্যক মানে নিজৰ কোৰ্টৰ পৰা পঠিয়াই দিয়ে, এনেকুৱা এটা ষ্টৰি আছে। কিন্তু একচুৱেলি কি হয় আমি নাজানো, চাণক্যই চন্দ্ৰগুপ্ত মৌৰ্যক পূৰা এচিষ্ট কৰিছিলে বুলি আমি গম পাওঁ, অ'কে, প্ৰথম তেওঁ যেতিয়া মৌৰিয়ান এম্পায়াৰটো ফৰ্ম কৰে, বিন্দুচাৰাকো প্ৰথম এচিষ্ট কৰিছিলে, কিন্তু পিছলৈ চাণক্য ক'ত গ'ল, তেওঁ কি হ'ল, সেইখিনি আমি নাপাওঁ, অ'কে। এইটো এটা জাষ্ট ষ্টৰি হয় যে এই কাহিনীটোৰ কাৰণে তেওঁ চাণক্যক পঠিয়াই দিয়ে নিজৰ কিংডমৰ পৰা, ৰাইট। চ' ইয়াত আমি মনত ৰাখিবলগীয়া একচুৱেলি এই কাহিনীবোৰ নহয়, চন্দ্ৰগুপ্ত মৌৰ্যৰ পিছত নেক্সট কোন ৰজা আছিলে, বিন্দুচাৰা, অ'কে। এইটো বিম্বিচাৰাৰ লগত কনফিউজ নকৰিবা, বিম্বিচাৰা ৱাজ দ্য ফাৰ্ষ্ট ৰুলাৰ অফ দ্য হৰিয়ংকা ডাইনেষ্টি, আৰু বিন্দুচাৰা হৈছে মৌৰিয়ান ডাইনেষ্টিৰ চন্দ্ৰগুপ্ত মৌৰ্যৰ পুত্ৰ। তেওঁক কোৱা হয় অমিত্ৰঘাট, অ'কে, তেওঁ আৰু এটা নাম আছিলে অমিত্ৰঘাট। অমিত্ৰঘাট মানে গোটেই এনিমিক যোনে মানে মাৰি দিব পাৰে, অ'কে, স্লেয়াৰ অফ এনিমিজ বুলি কোৱা হয়। চ' বিন্দুচাৰাক কৈছিলে অমিত্ৰঘাট। তাৰপিছত এইটো সময়ত চিৰিয়াৰ ৰজা আছিলে এণ্টিয়'চাছ, অ'কে, এণ্টিয়'চাছ ৱান। তেওঁক বিন্দুচাৰাই ৰিকুৱেষ্ট কৰিছিলে ফৰ চুইট ৱাইন, ড্ৰাই ফিছ এণ্ড চ'ফিষ্ট, অ'কে, চ'ফিষ্ট মানে এজন ফিলচফাৰ বুলি ক'ব পাৰা। কিন্তু সেই এণ্টিয়'চাছে তেওঁলৈ বিন্দুচাৰালৈ ৱাইন পঠাইছিলে আৰু ড্ৰাই ফিছ পঠাইছিলে, কিন্তু এই চ'ফিষ্টজন পঠিওৱা নাছিলে। কৈছিলে যে গ্ৰীক লৰ মতে এনেকুৱা এজন ফিলচফাৰ বা লাৰ্নেড মেনক মানে চেল কৰা নাযায়, অ'কে। এণ্ড বিন্দুচাৰাৰ কণ্ট্ৰিবিউশ্যন কি আছিলে, হি কংকোৱাৰ্ড পেনিনচুলাৰ ইণ্ডিয়া। আমি চন্দ্ৰগুপ্ত মৌৰ্যৰ কিংডমখন দেখিছিলোঁ, চি এইডোখৰলৈকে কংকোৱাৰ কৰি ৰাখিছিলে, অ'কে, দ্য হোল অফ নৰ্দাৰ্ণ ইণ্ডিয়া। বিন্দুচাৰা তেওঁৰ পুত্ৰই এইখিনি চন্দ্ৰগুপ্ত মৌৰ্যই কংকোৱাৰ কৰিছিলে,
এই যিটো চাউথৰ পাৰ্ট অ'কে দ্য ডেকান পাৰ্ট অফ ইণ্ডিয়া এইখিনি কংকোৱাৰ কৰিছিলে বিন্দুচাৰাই অ'কে কেনেকৈ কি সেইখিনিও ইমানখিনি ডিটেইলছত আমি ইনফৰ্মেশ্যন নাপাওঁ ৰাইট এণ্ড তেওঁৰ কোৰ্টত কোনে ভিজিট কৰিছিলে যদিও মেগাষ্টেনিছৰ কথা বেছিকৈ সোধে অ'কে তেওঁ বেছি ইম্পৰ্টেণ্ট হয় চন্দ্ৰগুপ্ত মৌৰ্যৰ কোৰ্টত মেগাষ্টেনিছে ভিজিট কৰিছিলে আৰু বিন্দুচাৰাৰ নামকেইটা মনত ৰাখিবা গ্ৰীক এম্বেচাডৰ ডিমাথছ এণ্ড Dionysius, okay, Dimachos and Dionysius visited Bindusara's court. Aru আমি আগৰ কিংকিজনৰ কথা আজাদ শত্ৰুৰ কথা কালচকাৰ কথা আমি পাইছিলোঁ যে তেওঁলোকে বুদ্ধিষ্ট কাউন্সিলবোৰ পেট্ৰনাইজ কৰিছিলে বিন্দুচাৰা কিন্তু হি পেট্ৰনাইজ দ্য আজীৱিকা ছেক্ট ৰাইট আমি বুদ্ধিজম জেনিজম পঢ়োঁতে আৰু দুটা ৰিলিজনৰ কথা পঢ়িছিলোঁ আজীৱিকা আৰু চাৰ্ভাকা সেই তাৰে আজীৱিকা ছেক্টটো ফ'ল' কৰিছিলে কিং বিন্দুচাৰা অ'কে আৰু চন্দ্ৰগুপ্ত মৌৰ্যৰ কথা আমি অলৰেডি মই সেইখিনি কথা আকৌ নকওঁ তেওঁ সেই চাল্লেখানাৰ কথা মই কৈছিলোঁ অ'কে হি ডাইড বাই ষ্টাৰ্ভিং অ'কে তেওঁ চাউথলৈ গুচি গৈছিলে ভদ্ৰবাহুৰ লগত হি ৱাজ এ জেইন পেট্ৰন তেওঁ সেই ফাৰ্ষ্ট জেইন কাউঞ্চিলখন পেট্ৰনাইজ কৰিছিলে চ' চন্দ্ৰগুপ্ত মৌৰ্য ৱাজ বেচিকেলি অ জেইন ফলোৱাৰ ৰাইট চ' সেইখিনি কথা আমি জেইনিজম পঢ়োঁতে ডিছকাছ কৰি আহিছিলোঁ তেওঁৰ পুত্ৰ আছিলে বিন্দুচাৰা আৰু বিন্দুচাৰাৰ পুত্ৰ আছিলে অশোকা অ'কে অশোকা দি গ্ৰেট তেওঁৰ কথা আমি বহুত শুনা পাওঁ বা তেওঁ এজন বহুত ডাঙৰ ৰজা আছিলে মৌৰিয়ান কিংডমৰ বুলি আমি জানো চ' অশোকাৰ লগত ইম্পৰ্টেণ্ট কথা কি কি আছে অশোকা একচুৱেলি হি ৱাজ আ গভৰ্ণৰ অফ তক্ষশিলা অ'কে এই পাৰ্টটোৰ গভৰ্ণৰ বিন্দুচাৰাৰ বহুতকেইজন পুত্ৰ আছিলে আৰু ডাঙৰ পুত্ৰজন একচুৱেলি অশোকা নাছিলে চ' বেলেগ এজনক ৰজা পাতিব খুজিছিলে অশোকা এই তক্ষশিলা এইটো এৰিয়াৰ গভৰ্ণৰ আছিলে কিন্তু কোৱা হয় যে অশোকাই নিজৰ 99 ব্ৰাদাৰ্ছক হত্যা কৰিছিলে ৰাজপাটত বহিবলৈ অ'কে চ' হি কিল্ড 99 অফ হিজ ব্ৰাদাৰ্ছ টু চিট অন দ্য থ্ৰোন চ' চবকে মাৰি মেলি অকল নিজৰ ব্ৰাদাৰ্ছেই নহয় কাজিন চাজিন যিমান আছিলে চবকে মাৰি ফাইনেলি অশোকা থ্ৰোনত বহিছিলে ৰাইট এণ্ড If you see the map here, so Mauryan Empire to almost gute India khiniye teoluke cover korisile. Except the south part, okay? Southor kingdom or kotha mo already kosa ami belekke puhim yar logot mix no koru. Southor Chola, Chera, Pandya, okay? Hegita kingdoms asile, dynasties asile. He khini bahire e gute khiniye Mauryan Empire under asile. Okol নাছিলে এই কালিংগা অ'কে কালিংগা পাৰ্টটো এইখিনি আছিলে তোমাৰ চন্দ্ৰগুপ্ত মৌৰ্যৰ আণ্ডাৰত এই ডেকান পাৰ্টটো আনিছিলে বিন্দুচাৰাই একচেপ্ট দ্য কালিংগা চ' অশোকাৰ কাৰণে কি বাকী আছিলে দিছ কালিংগা অ'কে আৰু অশোকাই সেই কালিংগা ৱাৰখন যুদ্ধ কৰি এই কালিংগা পৰ্চনটো মৌৰিয়ান এম্পায়াৰৰ আণ্ডাৰলৈ লৈ আনিছিলে আৰু এই যুদ্ধখন একচুৱেলি বহুত ফেমাছ হয় কোৱা হয় যে এই যুদ্ধখন যুদ্ধ কৰাৰ পিছতে অশোকাই ৰিয়েলাইজ কৰিলে যে যুদ্ধয়ে কিমান মানে বেয়া কণ্ডিশ্যনছ আনে অ'কে সেই জেগাৰ মানুহৰ ওপৰত ইমান মৰা কটা হত্যা সেইবোৰ পৰা তেওঁ কমপ্লিটলি চেঞ্জ হৈ গৈছিলে হি বিকেম আ চেঞ্জ পাৰ্চন চ' দ্য ফেমাছ কালিংগা ৱাৰ ইট ৱাজ ফট বাই অশোকা ইন 261 BC তাৰপিছত অশোকাই নিজৰ কথা দেৱম্পিয়া পিয়াদাসী বুলি কৈছিলে তাৰমানে যিবোৰ ৰক ইনস্ক্ৰিপশ্যন আছিলে য'ত অশোকাই নিজৰ প্ৰজাসকলক কিবাকিবি মেছেজ দিছিলে অ'কে তাত তেওঁ নিজৰ কথা দেৱম্পিয়া পিয়াদাসী বুলি উল্লেখ কৰিছিলে তাৰমানে তেওঁ নিজকে সেই ভগৱানৰ ফেভৰেট অ'কে দেৱম্পিয়া তাৰমানে দেৱতাসকলৰ প্ৰিয় আছিলে তেওঁ আৰু পিয়াদাসী অ'কে চবতকৈ ধুনীয়া চ' তেনেকুৱা এটা টাইটেল তেওঁ লৈছিলে অশোকাই অ'কে আমি অলৰেডি দেখি আহিছোঁ যে আগৰ দিনৰ পৰাই সেই এটা সদায় মানে ট্ৰাই চলি থাকে যে ৰজাসকলক ভগৱানৰ লগত ইকুৱেট কৰা বা ভগৱানৰ মেছেঞ্জাৰ ভগৱানৰ ফেভৰেট মানুহ বুলি সাধাৰণ প্ৰজাতকৈ যে ওপৰত তেনেকুৱা এটা মানে মানুহৰ আগত ইমেজ ক্ৰিয়েট কৰিবলৈ চেষ্টা চলি থাকে চ' অশোকায়ো তেনেকুৱা এটা টাইটেল লৈছিলে অ'কে যিটোৱে তেওঁক সাধাৰণ মানুহৰ পৰা ওপৰত ৰাখিছিলে চ' দ্য টাইটেল ৱাজ দেৱম্পিয়া পিয়াদাসী আৰু আমি অলৰেডি কালিংগা ৱাৰৰ কথা পাতিছোঁ তাৰপিছত তেওঁ অশোকা কমপ্লিটলি চেঞ্জ হৈ গৈছিলে তেওঁ ৰিয়েলাইজ কৰিছিলে যে যিটো ফিজিকেল কংকুৱেষ্ট অ'কে বেৰি ঘোষা বুলি কয় ফিজিকেল কংকুৱেষ্ট তাৰমানে মাৰি কাটি মানুহৰ ওপৰত ৰাজত্ব কৰা বা মানুহৰ ওপৰত জিকা যিটো কয় সেই ফিজিকেল কংকুৱেষ্টতকৈ যিটো সেই ধম্ম ঘোষা অ'কে ধম্ম ঘোষা মানে কালচাৰেল কংকুৱেষ্ট অ'কে ফিজিকেল কংকুৱেষ্টতকৈ সেই কালচাৰেল কংকুৱেষ্টটো বেছি ভাল বুলি তেওঁ ভাবিছিলে আৰু সেইটো স্প্ৰেড কৰিবলৈকে তেওঁ বহুত কিছুমান পিলাৰ্ছ বনাইছিলে অ'কে যিবোৰ এতিয়াও আছে অ'কে সেইবোৰ এটা ভাল আৰ্কিঅ'লজিকেল চ'ৰ্চ হয় হিষ্ট্ৰী ষ্টাডি কৰা
তাত তেওঁ প্ৰজাসকলৰ প্ৰতি কিছুমান অশোকাস ধৰ্ম বুলি কোৱা হয়, অ'কে, অশোকাস মানে তেওঁ ধৰ্ম, অ'কে, তেওঁ প্ৰজাসকলক কৈছিলে মানে কিছুমান কেনেকৈ থাকিব লাগে, অ'কে, কোড অফ কণ্ডাক্ট বুলি ক'ব পাৰা, ইনডাইৰেক্ট ৱেত তেনেকৈ ভাবিব পাৰা যে ইমান ডাঙৰ এখন তেওঁ ৰাজ্য, অ'কে, এই কালিংগাখনো ল'লে অশোকাই, চ' ইমান ডাঙৰ এখন ৰাজ্য তেওঁ কেনেকৈ কণ্ট্ৰল কৰিব, চ' মানুহখিনিক কিছুমান ছেট অফ ৰুলছ দিছিলে যে ইউ হেভ টু বিহেভ ইন দিছ পাৰ্টিকুলাৰ ৱে, অ'কে, ইনডাইৰেক্ট এটা থ্ৰেট বুলিও ভাবিব পাৰা যে ৰজাই মানুহখিনিক এনেকৈ থাকিবলৈ কৈছে, বিকজ তুমি ইমান ডাঙৰ ৰাজ্য এখনক বাই ফ'ৰ্চ কংকুৱাৰ কৰাতকৈ হয়তো তেওঁ বহুত স্মাৰ্টো আছিলে সেইটো সময়ত, তেওঁ এনেকুৱা কিছুমান ছেট অফ ৰুলছৰ আণ্ডাৰত গোটেই মানুহখিনিক বান্ধি ৰাখিব খুজিছিলে যে সকলোৱে সেইখিনি ফ'ল' কৰে আৰু ফাইনেলি মানে সেইখিনি ফ'ল' কৰি ৰজাজনক ফ'ল' কৰে, ৰাইট, চ' তেওঁ সেই পিলাৰ্ছবোৰত তেনেকৈয়ে একচুৱেলি লিখি ৰাখিছিলে যে আই অশোকা যে কালিংগা ৱাৰখন যুদ্ধ কৰাৰ পিছত মই এইটো ৰিয়েলাইজ কৰিলোঁ যে সেই বেৰী ঘোষা মানে ফিজিকেল কংকুৱেষ্টতকৈ কালচাৰেল কংকুৱেষ্ট বা ধৰ্ম ঘোষা, অ'কে, মানুহে কিছুমান এনেকুৱা ৰুলহে মানিব লাগে, চ' অশোকাস কোড অফ কণ্ডাক্টত কি আছে বুলি ক'লে বেচিকেলি মানুহৰ যিবোৰ গুড মৰেল ভেলিউজ, গুড এথিকেল ভেলিউজ, সেইবোৰ মেছেজ দিছিলে অশোকাই, অ'কে, ৰেচপেক্ট টু এল্ডাৰ্ছ, মাৰ্চি টু শ্লেভছ, অ'কে, ইউ হেভ টু প্ৰেক্টিছ দ্য ট্ৰুথ, নন ভাইলেঞ্চ, টলাৰেঞ্চ, অ'কে, মানুহক শিকাইছিলে সেইটো সময়ত যে ইউ হেভ টু বি টলাৰেণ্ট টুৱাৰ্ডছ আদাৰ ৰিলিজনছ, অ'কে, সেইখিনি কথাও আছিলে অশোকাস ধৰ্মত, অ'কে, এইখিনি মই এনেই মেনশ্যন কৰি দিলোঁ যাতে কেতিয়াবা যদি এ পি এছ চি ইউ পি এছ চিত মেইনছৰ কিবা এনচাৰ লিখোঁতে অশোকাস ধৰ্মৰ কথা লিখিব লাগে, অ'কে, বা সেইটো পইণ্ট আনি বেলেগ কিবা এনচাৰত তুমি এক্সাম্পল দিব খুজিছা, দেন এইখিনি কথাই একচুৱেলি আছিলে ইন অশোকাস ধৰ্ম, অ'কে, আৰু হি ৱাজ আমি জানো যে অশোকাই বুদ্ধিজম স্প্ৰেড কৰাত বহুতখিনি হেল্প কৰিছিলে, অ'কে, একচুৱেলি সেই তেতিয়াই অশোকাই কালিংগ ৱাৰৰ পিছতে বুদ্ধিজম লৈছিলে, অ'কে, আমি দেখি আহিছোঁ যে বুদ্ধিজম ৱাজ দ্য ৰিলিজন, বুদ্ধিজম এণ্ড জেনিজম, কিন্তু জেনিজম সেই চন্দ্ৰগুপ্ত মৌৰ্য জেনিজম লৈছিলে তেওঁ, তাৰপিছত সেই আজীৱিকা ফ'লৱাৰ আছিলে বিন্দুচাৰাই, অশোকা এম্ব্ৰেছড বুদ্ধিজম, সেইটো সময়ত বুদ্ধিজমে বেছি পপুলাৰিটি পাইছিলে, অ'কে, অশোকাই লোৱা কাৰণেও আৰু অশোকাই সেই তেওঁ যি সেই ভাইলেঞ্চ ৱাৰ এইবোৰ এৰি নন ভাইলেঞ্চৰ ৰাস্তাত যাব খুজিছিলে, তাৰ কাৰণে তেওঁ সেই বুদ্ধিজমটো তেওঁ হয়তো নিজৰ কাৰণে বেছি এপ্ৰপ্ৰিয়েট পাইছিলে, আৰু তেওঁ সেই ইণ্ডিয়াৰ বাহিৰলৈ বুদ্ধিজম স্প্ৰেড কৰাটো বহুতখিনি হেল্প কৰিছিলে, অ'কে, হি চেণ্ট হিজ ডটাৰ সংঘমিত্ৰা এণ্ড চান মহেন্দ্ৰ টু শ্ৰীলংকা, অ'কে, চিলন বা শ্ৰীলংকালৈ বুদ্ধিজম মানে স্প্ৰেড কৰিবলৈ তেওঁ নিজৰ পুত্ৰ আৰু জীয়ৰীকো পঠাইছিলে, ৰাইট, চ' এইখিনি আছে অশোকাৰ কথা। কেতিয়াবা সুধিব পাৰে যে তেওঁ সেই বুদ্ধিজম যে তেওঁ লৈছিলে, তেওঁ গুৰু কোন আছিলে? উপগুপ্তা, অ'কে, আমি এই উপগুপ্তা নামটো পাওঁ যে বুদ্ধিজম লোৱাত সহায় কৰিছিলে অশোকাক, ৰাইট, চ' দিজ ৱেৰ দ্য ইম্পৰ্টেণ্ট কিংছ অফ দ্য মৌৰ্য ডাইনেষ্টি, অ'কে, আমি যদি মেপখন চাওঁ, মই অলৰেডি কৈছোঁ যে এই গোটেই পাৰ্টটো ইট ৱাজ আণ্ডাৰ দ্য মৌৰিয়ান কিংডম, অ'কে, এই ওপৰখিনি চন্দ্ৰগুপ্ত মৌৰ্যই লৈছিলে, দিছ ডেকান পাৰ্ট বাই বিন্দুচাৰা আৰু এই কলিংগা পাৰ্ট ৱাজ কংকোৱাৰ্ড বাই অশোকা, অ'কে, বাকী চাউথ চোলা চেৰা আৰু পাণ্ডিয়াছৰ কথা আমি পিছত পঢ়িম, আৰু মৌৰিয়ানসকলৰ লাষ্টৰ কিংজনৰ নামটো মনত ৰাখিবা, ফাৰ্ষ্ট আৰু লাষ্টটো আমি ইউজুৱেলি মনত ৰাখোঁ প্ৰত্যেকটো ডাইনেষ্টিৰে, চ' দ্য লাষ্ট মৌৰিয়ান কিং ৱাজ বৃহদ্ৰথ, ৰাইট, আৰু বাকী মৌৰিয়ান এডমিনিষ্ট্ৰেশ্যন গোটেইখিনি সেই কৌটিল্যৰ অৰ্থশাস্ত্ৰখনত তেওঁ গোটেই ভালকৈ লিখি থৈ গৈছিলে কেনেকৈ এডমিনিষ্ট্ৰেট কৰিব লাগে এখন ডাঙৰ কাণ্ট্ৰি, চ' সেইমতেই মৌৰিয়ান গোটেই এডমিনিষ্ট্ৰেটিভ ছিষ্টেমটো চলিছিলে, আৰু বেচিকেলি তেওঁ মৌৰিয়ান এম্পায়াৰটো চাৰিটা ভাগত ভাগ কৰি লৈছিলে, অ'কে, দ্য নৰ্দাৰ্ণ পাৰ্ট ৱাজ কল উত্তৰপথ, আৰু উত্তৰপথৰ কেপিটেল আছিলে তক্ষশিলা, ছাউদাৰ্ণ পাৰ্ট ৱাজ কল দক্ষিণপথ, কেপিটেল আছিলে স্বৰ্ণগিৰি, দ্য চেণ্ট্ৰেল প্ৰভিন্স বা মাজৰ পাৰ্টটো আছিলে ইটছ কেপিটেল বা মেইন চেণ্টাৰ ৱাজ মগধ, অ'কে, ৰাজগৃহ পাটলিপুত্ৰ সেইখিনি আছিলে, দেন দ্য ৱেষ্টাৰ্ণ পাৰ্ট ৱাজ কল অৱন্তীপথ, দ্য কেপিটেল ৱাজ উজ্জয়ন, এণ্ড ইষ্টাৰ্ণ পাৰ্ট ৱাজ কল প্ৰাচ্যপথ এণ্ড দ্য কেপিটেল ৱাজ তোশালী অৰ কলিংগা, অ'কে, এই চাৰিটা ভাগত ভাগ কৰি লৈছিলে ভালকৈ গভৰ্ণ কৰিবৰ কাৰণে, তাৰ উপৰি যিটো এডমিনিষ্ট্ৰেটিভ ছিষ্টেম আছিলে মৌৰিয়াৰ এডমিনিষ্ট্ৰেটিভ ছিষ্টেমটো কথা কোৱাৰ আগতে মগধ এম্পায়াৰটোৱে যে ইমান ছাকচেছফুল কিয় হ'ল, অ'কে, আমি দেখিছিলোঁ যে 16খন মহাজনপদাছ আছিলে, তাৰ ভিতৰত অৱন্তীও ৰাইজ কৰিছিলে, কিন্তু ফাইনেলি মগধেই গোটেইখিনি কংকুৱাৰ কৰি ফাইনেলি দ্য মগধ এম্পায়াৰ ৱাজ ফৰ্মড, অ'কে, তাৰ কিছুমান কাৰণ আছিলে বিকজ
ওয়ান ইজ ডেট সেইটো জেগাত আইৰণৰ ওৰ আছিলে অ'কে তো যুদ্ধ লাগিবলৈকে হওক বা এগ্ৰিকালচাৰ পাৰ্পাছতে হওক অ'কে এগ্ৰিকালচাৰ মানে তোমাৰ ইকনমি বুষ্ট হ'ব ৰাইট যুদ্ধ কৰিবলৈওতো পইচা লাগিব ৰাইট চ' ইকনমিৰ কাৰণে এগ্ৰিকালচাৰ আছিলে সেইটো মেইন চ' সেই আইৰণৰ ইউজ যেতিয়া আৰম্ভ হ'ল আৰু সেই গংগাৰ সেই প্লেইনছখিনিত বহুতখিনি আইৰণ ওৰ পোৱা গৈছিলে চ' আইৰণৰ ৱেপনছ আইৰণৰ এগ্ৰিকালচাৰেল টুলছ সেইখিনি আছিলে ওৱান অফ দ্য মেজৰ ৰিজন যে মগধ ৱাজ ইমাৰ্জিং এজ এ ছুপাৰ পাৱাৰ এমাং দ্য আদাৰ কিংডমছ আৰু অৱন্তীও মানে একচুৱেলি মগধৰ লগত ইমান দিনে ফাইট দিবৰ কাৰণে কেপেবল আছিলে বিকজ সেই অৱন্তী এইটো এৰিয়াটো বহুতখিনি আইৰণ ওৰ পোৱা গৈছিলে অ'কে কিন্তু ফাইনেলি সেই মগধেই গোটেইখিনি কংকুৱাৰ কৰি ইউ চি ইমান ডাঙৰ এটা এম্পায়াৰ আছিলে অফ দ্য মৰিয়াছ ৰাইট সেইটো এটা ৰিজন আছিলে তাৰপিছত এটা ৰিজন আছিলে দ্য পলিচি অফ টলাৰেঞ্চ অ'কে অশোকাছ ধৰ্মটো আমি চাইছোঁ যে টলাৰেঞ্চ ৱাজ প্ৰেক্টিছড বা আমি সেইটো সময়ত বৰ্ণ চিষ্টেম আছিলে যদিও সেই মৰিয়ান এম্পায়াৰ বা মগধ কিংডমত ইমান ষ্ট্ৰিক্ট নাছিলে যেতিয়া এনেকুৱাবোৰ বস্তু ইমান ষ্ট্ৰিক্ট নাথাকে তাৰমানে ভিতৰৰ ইণ্টাৰনেল মেটাৰ্ছবোৰত ৰজাই ইমান তেতিয়া মানে ইণ্টাৰনেল কনফ্লিক্টছ নাথাকে বা ইণ্টাৰনেল যেতিয়া ইনষ্টেবিলিটি নাথাকে তেতিয়াহে ৰজাই বাহিৰৰ যুদ্ধ চুদ্ধত বেছি মন দিব পাৰে চ' ইণ্টাৰনেল পলিটিক্সখিনি বহুতখিনি ষ্টেবলেই আছিলে যিহেতু টলাৰেঞ্চ আছিলে বৰ্ণ চিষ্টেম ইমান ৰিজিড নাছিলে অ'কে সেইটোৰ কাৰণে ডেট ৱাজ আনাদাৰ ৰিজন যে মগধ ইমাৰ্জড এজ দ্য মষ্ট পাৱাৰফুল কিংডম এমাং অল অ'কে চ' এনেকুৱা কিছুমান কাৰণৰ কাৰণে মগধ ইট বিকেম দ্য মষ্ট পাৱাৰফুল কিংডম এণ্ড যদি আমি চাওঁ যে মগধৰ এডমিনিষ্ট্ৰেটিভ চিষ্টেমটো কেনেকুৱা আছিলে ইয়াত কিছুমান ইম্পৰ্টেণ্ট অফিচিয়েলছ ইন দ্য মৰিয়ান চেণ্ট্ৰেল এডমিনিষ্ট্ৰেশ্যন বা মন্ত্ৰী পৰিষদ আছিলে তেওঁলোকৰ অ'কে পুৰোহিত আছিলে হাই প্ৰিষ্ট দেন সমাহৰ্তা আছিলে কালেক্টৰ অফ ৰেভিনিউ ৰাইট দেন সন্নিধাতা ৱাজ দ্য হেড অফ ট্ৰেজাৰী এনেকুৱা কিছুমান পোষ্ট এণ্ড পজিশ্যনছ আছিলে এইখিনি এবাৰ এনেই ওপৰে ওপৰে চকু ফুৰাব পাৰা কিন্তু যিটো অসমৰ যদি আমি কম্পিটিটিভ এক্সামবোৰ চাওঁ আমাৰ যিটো লেভেলৰ কুৱেশ্যনছ আহে এতিয়ালৈকে যদিও এতিয়া টান কৰিছে ইমান যে মৰিয়ান এম্পায়াৰৰ কোনোবা এটা পোষ্টৰ কথা যদি বহুত বেছি লেভেল হাৰ্ড মানে কুৱেশ্যন পেপাৰ এখন কাটো বুলি ভাবে তেতিয়া হয়তো ইয়াৰ পৰা কুৱেশ্যন আহিব অ'কে কিন্তু নৰ্মেলি ইমান ডিটেইলছত আমি কুৱেশ্যন দেখা নাপাওঁ অ'কে চ' ওপৰে ওপৰে এনেই এবাৰ চাব পাৰা যে কোনটো পোষ্টক কি কোৱা হৈছিলে অ'কে ডিউৰিং দ্য মৰিয়ান পিৰিয়ড চ' এইটো ভিডিঅ'ত আমি ইমানলৈকে ডিছকাছ কৰিম অ'কে মহাজন পদাসবোৰৰ কথা ডিছকাছ কৰিলোঁ তাৰপিছত কি কি ডাইনেষ্টি আহিছিলে আৰু ফাইনেলি দ্য মগধ এম্পায়াৰ কেনেকৈ ইমানখিনি ৰাইজ কৰিলে মেইনলি বিকজ অফ দ্য মৰিয়ান কিংছ অ'কে অশোকালৈকে আমি ডিছকাছ কৰিলোঁ তাৰপিছত দ্য পষ্ট মৰিয়ান পিৰিয়ড আৰু কিছুমান ইনভেশ্যনছ আৰু ফাইনেলি গুপ্তা পিৰিয়ডৰ কথা আমি ডিছকাছ কৰিম ইন দ্য নেক্সট ভিডিঅ' অ'কে